Hello everyone, good evening to all of you. Welcome back to the class. Ki khobor sokolore asha koru sokolo bhale ase, sokolo answer writing bhaldore kori ase, jihetu exam hole aru besi din nai, right? Mains hole aru amar besi din nai, amar majot hatot matro eta mah ase, right? Okay, so আমি আজি এনশিয়েন্ট হিষ্ট্ৰী আৰম্ভ কৰিম এনশিয়েন্ট হিষ্ট্ৰী বিশেষকৈ এনশিয়েন্ট হিষ্ট্ৰীৰ লগতে আৰ্ট এণ্ড কালচাৰ একেলগে ষ্টাৰ্ট কৰিম এনেকুৱা নহয় যে এনশিয়েন্ট হিষ্ট্ৰী আমি সেপাৰেটলি পঢ়িছো দেন আকৌ আৰ্ট এণ্ড কালচাৰ এটা সেপাৰেটলি পঢ়িছো সেইখিনি কৰি থাকিবলৈ এতিয়া টাইম নাই যেহেতু আমাৰ হাতত সো সেই কাৰণে এতিয়া এনশিয়েন্ট হিষ্ট্ৰীৰ লগতে আৰ্ট এণ্ড কালচাৰ একেলগে আমি কভাৰ কৰিম আৰু মেইনলি সেইকেইটা টপিক কভাৰ কৰিম যিকেইটা ৰিপিটেডলি আহিছে বা যিকেইটা থিম একচুয়ালি ৰিপিটেডলি এক্সামত আহিছে both UPSC আৰু APSC আমি সেইখিনিৰ বিষয়ে কভাৰ কৰিম Okay, so আজিৰ ক্লাছত মেইনলি আমি প্ৰিহিষ্টৰিক পিৰিয়ডৰ বিষয় অকনমান চাম আৰু লগতে প্ৰিহিষ্টৰিক পেইন্টিংছৰ বিষয় চাম দেন ইন্ডাস ভ্যালি সিভিলাইজেশনৰ অবভিয়াসলি যেটো কোৱেশ্চন আহি আছে অলৰেডি যে হাৰাপ্পান আৰ্কিটেকচাৰ আৰু হাৰাপ্পানৰ যি টাউন প্ল্যানিং আৰু আৰ্ট এণ্ড কালচাৰ বা আৰ্ট এণ্ড ক্ৰাফটছৰ বিষয়ে কোৱেশ্চন আহিছে সো সেইকেইটা আজিৰ ক্লাছত আমি ডিসকাস কৰিম ওকে সো বেছি দেৰি নকৰাকে আহক আজিৰ ক্লাছটো আমি আৰম্ভ কৰো সো ক্লাছটো আৰম্ভ কৰাৰ আগতে আপোনালোকে যদি Scordemy ISৰ লগত জড়িত হৈ নিজৰ প্ৰিপাৰেচন আগবঢ়াব বিচাৰিছে তেতিয়াহলে ডেফিনেটলি আপোনালোকে ফাউন্ডেশন বেটছত এনৰোল হ'ব পাৰে আমাৰ ফাউন্ডেশন বেটছৰ কোৰ্সেছ সমূহ চলি আছে আপোনালোকে both অনলাইন এণ্ড অফলাইন দুয়োটা মোডতে পাব অনলাইন ন বুলি কলে অনলাইনো পাব অফলাইন বিচাৰিলে অফলাইনো পাব আপোনালোকে ঠিক আছে both আসামিজ এণ্ড ইংলিশ মিডিয়াম দুয়োটাই এভেইলেবল হয় ওকে সো যদি আপোনালোকে এডমিশন লব বিচাৰে তেতিয়াহলে এই কোডটো যদি আপোনালোকে ইউজ কৰে তেতিয়াহলে আপোনালোকে এটা ডিসকাউন্ট পাব ঠিক আছে সো মোৰ এই অংকিতা 2k যদি কোডটো ইউজ কৰে তেতিয়াহলে আপোনালোকে এটা ডিসকাউন্ট পাব সো এই কুপন কোড ইউজ কৰি আজি ডিসকাউন্ট লৈ এডমিশন লৈ লওক যাতে আপোনালোকে নেক্সট ইয়াৰৰ কাৰণে যি সকলে নেক্সট ইয়াৰ দিম বুলি ভাবিছে বা 28 ত জুনে দিম বুলি ভাবিছে 27 28 যাৰ টাৰ্গেট হয় তেওঁলোকে এতিয়াৰ পৰাই নিজৰ প্ৰস্তুতি আৰম্ভ কৰক স্কৰ্ডেমিৰ লগত ওকে ঠিক আছে ওকে সো আমি আহক আৰম্ভ কৰো প্ৰিহিষ্টৰিক পিৰিয়ডৰ বিষয় ঠিক আছে প্ৰিহিষ্টৰিক পিৰিয়ড গুড ইভিনিং ঠিক আছে সো PYQ এটা চাই লওঁ যেটো UPSC আৰু APSC ত আহিছিলে ঠিক আছে প্ৰিহিষ্টৰিক পিৰিয়ডৰ ঠিক আছে প্ৰিহিষ্টৰিক পিৰিয়ডৰ আহিছিলে কোৱেশ্চন সো কি আহিছিল চাও ইয়াত সুধিছে Mesolithic rock cut architecture of India not only reflects the cultural life of the times but also a fine aesthetic sense of comparable to modern painting critically evaluate this comment so etia ei question to dekhi apnaloke bohude confuse hobo pare Mesolithic rock cut architecture boli kole thik ase so yar alopman term to dhorolok UPSC apnalokok confuse koribor karone dise আপোনালোকে জানে বা আপোনালোকে হয়তো পঢ়িছে বা যিসকলে নাজানে মই তেওঁলোকক কৈ দিও যে যেটো ৰক কাট আৰ্কিটেকচাৰ বুলি স্পেসিফিক্যালি যেটো আমি টার্ম পঢ়িবলৈ পাও বা যিখিনি আমি পঢ়ো ৰক কাট আৰ্কিটেকচাৰৰ বিষয়ে হেতু মেইনলি মডাৰ্ন পিৰিয়ডৰ পৰা আৰম্ভ হৈছিল ঠিক আছে কেভ আৰ্কিটেকচাৰ বুলি কলে যে মানে এটা মানে হিল কাটি পেলাই বিভিন্ন ধৰণৰ মন্দিৰ নিৰ্মাণ কৰা ঠিক আছে মন্দিৰ নিৰ্মাণ কৰা বিভিন্ন ধৰণৰ স্কাল্পচাৰ নিৰ্মাণ কৰা ঠিক আছে এনগ্ৰেভ কৰিছো সেই ৰক কাট আৰ্কিটেকচাৰ স্পেসিফিক্যালি মডাৰ্ন পিৰিয়ডৰ পৰা আৰম্ভ হৈছিল ওকে বাট ইয়াত যেতিয়া আপোনালোকে মেজলিথিক ৰক কাট আৰ্কিটেকচাৰ বুলি দেখে ইয়াত মেইনলি মেজলিথিক এজৰ যিসমূহ ৰক শেল্টাৰ্স আছিল য'ত আগৰ দিনৰ মানুহ সকলে য'ত বাস কৰিছিল তাত তেওঁলোকে কিছুমান পেইন্টিংস আঁকিছিলে ন তেওঁলোকে ড্ৰ কৰিছিলে কিছুমান ষ্টিক লাইক ফিগাৰ্স হান্টিং সিনস দেন এনিমেল কিছুমান ড্ৰ কৰিছিলে তেওঁলোকে কিছুমান জিওমেট্ৰিক প্যাটাৰ্নস ড্ৰ কৰিছিলে অলৰাইট সো সেই সমূহৰ বিষয়েহে আপোনালোকক সুধিছে সো ইয়াত মেজলিথিক ৰক কাট আৰ্কিটেকচাৰ বুলি কলে একদম হিল কাটি সুন্দৰ মন্দিৰ নিৰ্মাণ কৰা বা সুন্দৰ বেলেগ বেলেগ কিবা একদম মূৰ্তি নিৰ্মাণ কৰাৰ কথা আপোনালোকক কোৱা নাই ইয়াত মেজলিথিক ৰক কাট আৰ্কিটেকচাৰ বুলি কোৱা মানে আপোনালোকক কৈছে যে মেজলিথিক পিৰিয়ডৰ যি ৰক শেল্টাৰ্স আছিল তাত যিসমূহ পেইন্টিংস আছিল সেই আৰ্ট এণ্ড কালচাৰৰ বিষয়ে আপোনালোকক সুধিছে ওকে নেক্সট আহিলে হাইলাইট দি মেজৰ থিমস অফ প্ৰিহিষ্টৰিক পেইন্টিংস অফ ইণ্ডিয়া ঠিক আছে যে ইণ্ডিয়াৰ প্ৰিহিষ্টৰিক পিৰিয়ডৰ মেজৰ থিমছৰ ওপৰত আপোনালোকৰ এটা কোৱেশ্চন সুধিছে আৰু APSC 2020ত এটো কোৱেশ্চন আহিছে সো যেতিয়া APSC 2020ত আহিছে UPSC 2016ত আহিছে গতিকে এনেকুৱা ধৰণৰ কোৱেশ্চন নেক্সট টাইম আমাৰ APSC ত আহিব পৰাৰ চান্সেস আছে সো আহক চাই লওঁ তেতিয়া হলে প্ৰিহিষ্টৰিক পিৰিয়ড
সো এটা চাওক হিষ্ট্ৰি যদি আমি ক্লাসিফিকেশন কৰো ঠিক আছে হিষ্ট্ৰি যদি আমি ক্লাসিফিকেশন কৰো তেতিয়া হলে আপোনালোকে এইটো বস্তুটো সকলোৱে গম পায় ৰাইট ওকে এটোটো আপোনালোকে সকলোৱে গম পায় যে হিষ্ট্ৰি বুলি ক'লে মেইনলি আমাৰ কি হয় এটা হিষ্ট্ৰি ওকে সো যদি চাই আমাৰ কি হয় এটা হয় প্ৰি হিষ্ট্ৰি ঠিক আছে এটা হয় আমাৰ কি প্ৰি হিষ্ট্ৰি নেক্সট আমাৰ কি কয় এটা হৈছে প্ৰটো হিষ্ট্ৰি ঠিক আছে আৰু এটা মেইনলি এটো আমাৰ হিষ্ট্ৰি ঠিক আছে সো হিষ্ট্ৰিক আমি এনেকে তিনটা ভাগত ডিভাইড কৰিব পাৰো প্ৰি হিষ্ট্ৰি প্ৰটো হিষ্ট্ৰি এন্ড হিষ্ট্ৰি সো প্ৰি হিষ্ট্ৰি বুলি ক'লে বা প্ৰি হিষ্ট্ৰি বা প্ৰি হিষ্টৰিক টাইমছ বুলি ক'লে আমি ইয়াত কি গম পাও যে ইয়াত মেইনলি হিউম্যান এৰাইভড ঠিক আছে হিউম্যান আছিলে ঠিক আছে বাট ইয়াত কোনো ধৰণৰ written records নাই right no written records হয়নে কোনো ধৰণৰ written records নাই আমি কিহৰ পৰা গম পাও only আমি কিহৰ পৰা গম পাও যে only through excavationৰ পৰা আমি এইবোৰৰ বিষয়ে গম পাও ঠিক আছে archaeological যি excavations হয় ইয়াৰ পৰা আমি গম পাও ঠিক আছে no civilization ঠিক আছে ইয়াত civilization আমি দেখা না পাও ওকে নেক্সট আহিলে proto history কি হয় ইয়াত মেইনলি again no sorry ইয়াত কি হয় আমাৰ written records available হয় ঠিক আছে written records available but not readable বা decipherable ঠিক আছে আমি বুজি না পাও আমি decipher কৰিব পৰা নাই ঠিক আছে ইয়াত মেইনলি আমি civilization grow হোৱা আমি দেখা পাও ঠিক আছে এক্সাম্পল আমি কি কব পাৰো Indus Valley civilization okay next history আমি যদি চাও ইয়াত কি হয় complete civilization okay সম্পূৰ্ণ ৰূপে civilization দেখা পাও ঠিক আছে written records are available ঠিক আছে example আমি কি কম Mauryan empire Gupta empire ঠিক আছে সো এই হৈছে আমাৰ বেসিক ক্লাসিফিকেশন হিষ্ট্ৰি ঠিক আছে এটো হৈছে আমাৰ বেসিক ক্লাসিফিকেশন সো আজি আমি এই প্ৰথম প্ৰি হিষ্ট্ৰিৰ বিষয় পঢ়িম ঠিক আছে তাৰ পিছত আমি প্ৰটো হিষ্ট্ৰি মেইনলি আইবিসিৰ বিষয় আজি আমি পঢ়িম ওকে আই হোপ এই ক্লাসিফিকেশনটো আপোনালোকৰ ক্লিয়াৰ হৈছে ঠিক আছে আহক চাই লও তেতিয়া হলে যে প্ৰি হিষ্টৰিক পিৰিয়ডত আমি মেইনলি তিনটা ভাগত আমি ডিভাইড কৰিব পাৰো প্ৰি হিষ্টৰিক পিৰিয়ডক ঠিক আছে সো প্ৰি হিষ্টৰিক পিৰিয়ড বুলি ক'লে বা মানে যেটো আমাৰ একদম প্ৰি হিষ্টৰিক পিৰিয়ডৰ যেটো প্ৰথমটো স্টেজ আমি তিনটা ভাগত ডিভাইড কৰি লৈছো ঠিক আছে এতিয়া চাওক যে ইয়াৰ যিমান বিলাক টাইম পিৰিয়ড আপোনালোকে দেখিব এই টাইম পিৰিয়ডটো আমাৰ ইণ্ডিয়াৰ টাইম পিৰিয়ডৰ লগত অলপমান মানে খেলিমেলি হয় ঠিক আছে যেনেকে গুটেই ওয়াৰ্ল্ডটো একেলগতে আৰম্ভ হোৱা নাছিলে পেলিওলিথিক এজ বা একেলগতে নিওলিথিক এজ আৰম্ভ হোৱা নাছিলে civilization বা এই সমূহ বা মানুহৰ আগমন বহুত মানে বিভিন্ন ধৰণৰ জায়গাত ওভাৰল্যাপিং আছিল ঠিক আছে যেনেকে পেলিওলিথিক এজ এটো হৈছে একদম যি পুৰণা একদম মানে আটাইতকৈ প্ৰাচীন যেটো এজ বা আটাইতকৈ পুৰণি যেটো সময় আমি সেই পিৰিয়ডটো পেলিওলিথিক এজ বুলি কওঁ বা প্ৰাচীন প্ৰস্তৰ যুগ বা প্ৰত্ন প্ৰস্তৰ যুগ যাক আমি ওল্ড স্টোন এজ বুলি কওঁ ঠিক আছে ওল্ড স্টোন এজ সো আমি স্টোন এজৰ বিষয়ে পঢ়িছো সো প্ৰথমটো আমাৰ কি হয় ওল্ড স্টোন এজ ঠিক আছে নেক্সট আহিলে আমাৰ মেজোলিথিক এজ এটো হৈছে মধ্য প্ৰস্তৰ যুগ ওকে এটো কি হয় মধ্য প্ৰস্তৰ যুগ ইয়াৰ টাইম পিৰিয়ড 10000 to 4000 BC সো বিভিন্ন জায়গাত এটো অলপমান বেলেগ হয় যেনেকে ইন্ডিয়াত যদি চাও আমি 9000 ৰ পৰা স্টাৰ্ট হৈছিলে ঠিক আছে ঠিক তেনেকে নিওলিথিক এজ যদি চাও এটো 9000 BC ৰ গুটে ওয়াৰ্ল্ডত ধৰলক ইউৰোপ বা মিডল ইষ্ট এফালে কোট হৈছিলে 9000 BC ৰ আশে পাশে
নিঅলিথিক এজ ষ্টাৰ্ট হৈ গৈছিল বাট যদি আমি চাওঁ স্পেচিফিকেলি সাউথ ইষ্ট এছিয়া বা সাউথ এছিয়া এণ্ড ইণ্ডিয়াত তেতিয়াহ'লে আমাৰ ইণ্ডিয়াত এৰাউণ্ড 6000 BC মানৰ পৰা নিঅলিথিক এজ ষ্টাৰ্ট হৈছিলে ঠিক আছে সো এইটো আমাৰ ক্লাছিফিকেশ্যন ষ্টোন এজক আমি এই তিনিটা ভাগত ভগাব পাৰো এণ্ড দেন নিঅলিথিক এজৰ পিছৰ যিটো ষ্টেজ সেই ষ্টেজটো কি হয় চালকলিথিক এজ ঠিক আছে আফটাৰ নিঅলিথিক আমি কি পাওঁ চালকলিথিক এজ তাৰমানে এইটো কি হয় তাম্ৰপ্ৰস্তৰ যুগ ঠিক আছে তাম্ৰপ্ৰস্তৰ যুগ ওকে নাও যেটো পেলিওলিথিক এজ আছিল বা ওল্ড ষ্টোন এজ ঠিক আছে পেলিওলিথিক এজ বা যেটো ওল্ড ষ্টোন এজ ইয়াক আমি আকৌ তিনটা ভাগত ভগাব পাৰো ঠিক আছে এটা হৈছে লোৱাৰ পেলিওলিথিক এজ দেন মিডল পেলিওলিথিক এজ এণ্ড আপাৰ পেলিওলিথিক এজ ওকে সো এটা 2.6 মিলিয়নৰ পৰা এনেকৈ ষ্টাৰ্ট হৈছিল একদম এইটো লাষ্টৰ পৰ্যায়টো যেটো আমাৰ 10000 BC লৈকে যেটো হৈছিলে এই পিৰিয়ডটো এইটো আপাৰ পেলিওলিথিক এজ ঠিক আছে ইয়াৰো কিছুমান ফিচাৰ্স আপোনালোকে দেখা পাব ফিচাৰ্স বুলি ক'লে বেসিক্যালি কি দেখা পাব যে লোৱাৰ পেলিওলিথিক এজটো ষ্টিল এতিয়া কি হয় ইয়াত আইচ এজ আছিলে ঠিক আছে এটো কি আছিল আইচ এজ মানে বৰফেৰে চাৰিওফালে আবৃত আছিলে কেভছ কিছুমান যদিও আছিলে কিন্তু তথাপিও বেছিভাগ অংশই কি আছিলে পুৰা মানে বৰফেৰে আবৃত আছিলে ডাঙৰ ডাঙৰ এনিমেলছ মানে মেমথ দেন বিগ এনিমেলছ সমূহ আছিলে সেই সমূহক এতিয়া কি হৈছিল লাহে লাহে শিকাৰ কৰিছিল ওকে সো ইয়াত জানিব যে তেওঁলোকে ফায়াৰৰ বিষয় জানিছিল ঠিক আছে দে নিউ এবাউট ফায়াৰৰ ডিস্কভাৰী হৈ গৈছিল এই সময়ছোৱালে ইয়াত মেইনলি নিয়েণ্ডাৰথাল যি হিউমেন স্পিচিজ হেতু আহি পৰে ঠিক আছে হোমো ইৰাক্টাছ ইয়াত আহে ঠিক আছে নিয়েণ্ডাৰথাল হোমো ইৰাক্টাছ দেন আহে তেওঁলোকে ডাঙৰ ষ্টোন কিছুমান তেওঁলোকে হেসমূহ কাটি পেলাই কিছুমান ষ্টোনৰ টুলছ তেওঁলোকে নিৰ্মাণ কৰিছিলে ডাঙৰ যেনেকে বৰ্ডছ হৈ গ'ল দেন হ্যান্ড এক্সেস হৈ গ'ল এনেকুৱা কিছুমান তেওঁলোকে নিৰ্মাণ কৰিছিলে সজুলি যাতে তেওঁলোকে কি কৰিব পাৰে জীৱ-জন্তুক শিকাৰ কৰি তেওঁলোকে খাব পাৰে ঠিক আছে So lower Paleolithic age still ice age ঠিক আছে then middle Paleolithic age কি হয় ice age হয় ইয়াতো মেইনলি কি আছে বৰফেৰে আবৃত আছে বাট অলপমান টুলছ বিলাক অকমান চেঞ্জেস হৈছে ধৰিলক আগতে যত ডাঙৰ টুলছ ইউজ কৰিছিলে এতিয়া লাহে লাহে তেওঁলোকে অকমান ধৰিলক এনেকে তেওঁলোকে পলিশ কৰি অকমান সৰু কৰি পেলাই তেওঁলোকে কিছুমান টুলছ ইউজ কৰিছিল বাট এতিয়াও তেওঁলোকে কি কৰিছিল ডাঙৰ জন্তুসমূহে ধৰি তেওঁলোকে শিকাৰ কৰি জীৱন নিৰ্বাহ কৰিছিল দেন আপাৰ পেলিওলিথিক হৈছে সেই সময়ছোৱাত যত লাহে লাহে ক্লাইমেটিক কন্ডিশনস ওয়ার্মার হইছে ঠিক আছে ক্লাইমেটিক কন্ডিশনস কি হইছিল আপার পেলিওলিথিক এজত ওয়ার্মার হইছিল ক্লাইমেটিক কন্ডিশনস সো যেতিয়া ওয়ার্মার হ'ব ক্লাইমেটিক কন্ডিশনস তেতিয়া হলে কি হ'ব যে চাৰিওফালে জেনিয়ে টেনিয়ে যত বৰফ বিলাক গলিব তাৰ পৰা নদীৰ সৃষ্টি হ'ব ৰাইট ৰিভাৰ্ছৰ ক্ৰিয়েট হৈছিল সো ইয়াত কি হয় ক্লাইমেটিক কন্ডিশনস ওয়ার্মার এন্ড এটো কি হয় লাস্ট আইস এজ বুলি ক'ব পাৰো ঠিক আছে লাস্ট ফেজ অফ আইস এজ তাৰমানে পৃথিৱীৰ কিছু এৰিয়াৰ পৰা লাহে লাহে বৰফসমূহ গলিছিল ক্লাইমেট ওয়াৰ্ম হোৱাৰ কাৰণে আৰু বিভিন্ন ধৰণৰ নদ-নদীৰ সৃষ্টি হৈছিল ঠিক আছে সো ইয়াতে মডাৰ্ন হিউমেন স্পিচিজ যি হোমো সেপিয়েন্স এই পিৰিয়ডতে কি হৈছিল appear হৈছিল আপাৰ পেলিওলিথিক পিৰিয়ডত ওকে আপাৰ পেলিওলিথিক এই পিৰিয়ডত হোমো সেপিয়েন্স আহিছিলে হোমো সেপিয়েন্সৰ মানে ইয়াত modern human beings এই upper paleolithic age or পৰা আছিলে okay so ইয়াত আমি বৰ বিশেষ ডিটেইলছত নাযাওঁ because ইয়াৰ পৰা আপোনালোকৰ question আহাৰ chances বহুত বেছি কম আছে okay so চাইলো আহক অলপমান তেওঁলোকৰ ফিচাৰ্স সমূহ ঠিক আছে পেলিওলিথিক এজৰ ফিচাৰ্স সমূহ অকমান চাইলো কি আছিল যদিও আজিলৈকে আহা নাই তথাপিও মই আপোনালোকৰ লগত অকমান ডিসকাস কৰো যে কি আছিল পেলিওলিথিক এজৰ ফিচাৰ্স সমূহ ঠিক আছে so mainly তেওঁলোকে কি টুল ইউজ কৰিছিল ইউজ অফ ষ্টোন টুলস ফৰ হান্টিং কাটিং ইয়াৰ কাৰণে তেওঁলোকে ডাঙৰ হিল ইউজ কৰিছিল ঠিক আছে তেওঁলোক মেইনলি কি আছিল হান্টাৰ গ্যাদাৰাৰ্স আছিল তাৰ মানে তেওঁলোকে জীৱ-জন্তু হত্যা কৰিছিল হেসমূহ মানে হেসমূহ সংগ্ৰহ কৰিছিল দেন ফল-মূল খাইছিল গছৰ পৰা হেসমূহ সংগ্ৰহ কৰি ৰাখিছিল আৰু তেনেকৈ তেওঁলোকে নিজৰ জীৱন নিৰ্বাহ কৰিছিল এণ্ড মনত ৰাখিব এওঁলোক মেইনলি কি আছিল নোমেডস আছিল ঠিক আছে কিয় নোমেডস আছিল এতিয়া চাওক যে তেওঁলোকে যদিও শেল্টাৰছ ধৰলক কেভ শেল্টাৰছত তেওঁলোক যদিও আছিল কিন্তু এটা এৰিয়াত যেতিয়া তেওঁলোকে ধৰলক এটা স্পেসিফিক এৰিয়াত তেওঁলোকে আছে তাত জীৱ-জন্তু তেওঁলোকে একদম পুৰা মাৰি কাটি খাই আছে দেন তেওঁলোকে তাত যিমানবিলাক ফল-মূল আছিল হেসমূহ খাইছে
কিন্তু এটা সময়ত কি হ'ব যে লাহে লাহে সেই এৰিয়াৰ জীৱ-জন্তুবিলাক নাইকিয়া হ'ব, ৰাইট? সো তেতিয়া তেওঁলোকে কি হ'ব, তেতিয়া তেওঁলোকে বেলেগ এটুকুৰ জেগালৈ আকৌ আহিব লাগিব, আকৌ তেওঁলোকে যাতে সেই এৰিয়াটোত আহিব য'ত এনিমেলছ আছে, য'ত তেওঁলোকে শিকাৰ কৰি সেইসমূহক খাব পাৰে, অকল ফ্ৰুটছতটো তেওঁলোক জীয়াই থাকিব নোৱাৰে, ৰাইট? দেন ইয়াৰ উপৰিও যিহেতু আইচ এজ আছিলে, যে তেওঁলোকে যিটো শেল্টাৰত তেওঁলোকে বাস কৰিছিল তাত যদি এগেইন যদি বৰফেৰে আবৃত হৈ পৰিছিল, তেতিয়াহ'লে তেওঁলোকে আকৌ বেলেগ এটা কেৱলৈ যাবলগীয়া হৈছিল। সো সেইকাৰণে তেওঁলোকৰ জীৱন কি আছিলে, মেইনলি নমেডিক আছিলে। অ'কে, তেওঁলোকে ষ্টোন ইমপ্লিমেণ্টছ ব্যৱহাৰ কৰিছিলে, মেইনলি যিটো হাৰ্ড ৰক কোৱাৰ্টজাইট, ঠিক আছে, কোৱাৰ্টজাইটৰ দৰে এটা কঠিন শিলেৰে নিৰ্মিত ষ্টোনৰ ইমপ্লিমেণ্টছসমূহ তেওঁলোকে ব্যৱহাৰ কৰিছিলে। অ'কে, এণ্ড নলেজ অফ ফায়াৰ ডেভেলপড, তেওঁলোকৰ সময়ছোৱাত কি আছিলে, তেওঁলোকে ফায়াৰৰ বিষয়ে জানিছিল। সো ফায়াৰৰ বিষয়ে জানাৰ মানে কি, যে তেওঁলোকে লাহে লাহে ৰ মিটৰ পৰা মানে তেওঁলোকে কি হৈছিলে, ট্ৰেনজিশ্যন কৰি তেওঁলোকে লাহে লাহে মিটসমূহ কি কৰিছিল, পুৰি খাইছিল তেওঁলোকে। সো মেজৰ চাইটছ কি হয়, ভীমবেটকা, হাসগি, আতিৰাপক্কম, সোৱান ভেলী, নৰ্মদা ভেলী, এইখিনি কি হয়, মেইনলি মেজৰ চাইটছ হয় পেলিঅলিথিক পিৰিয়ডৰ। অ'কে, দেন নেক্সট আহিল মিজলিথিক এজ। সো মিজলিথিক এজক আমি এটা ট্ৰেনজিশ্যন ফেজ বুলি ধৰিব পাৰো, ঠিক আছে, মধ্যপ্ৰস্তৰ যুগক আমি এটা ট্ৰেনজিশ্যন ফেজ বুলি ধৰো বিটুইন দি পেলিঅলিথিক এজ এণ্ড দি নিঅলিথিক এজ। অ'কে, সো মেজলিথিক ফিচাৰ্ছসমূহ কি আছিল মেজলিথিক এজৰ, যে হাণ্টিং গেদাৰিং পেটাৰ্ণ অফ লাইফ কণ্টিনিউড, কাৰণ এই সময়ছোৱাটো যিহেতু লাহে লাহে আইচ নাইকিয়া হৈছিলে, অ'কে, লাহে লাহে আইচ কি হৈছিলে, আইচ মানে গলি পেলাই নদ নদীৰ সৃষ্টি হৈছিল, কিন্তু এতিয়াও তেওঁলোকে খেতি কৰিবলৈ জানা নাছিলে, ঠিক আছে, ষ্টিল তেওঁলোকে খেতি বাতিৰ বিষয়ে একো জনা নাছিলে, হেন্স তেওঁলোকৰ কি আছিলে, হাণ্টিং গেদাৰিং পেটাৰ্ণ অফ লাইফে কণ্টিনিউ হৈ আছিলে। অ'কে, কিন্তু এটা চেঞ্জ আমি দেখা পালো, যে পেলিঅলিথিক এজৰ যি আপাৰ লোৱাৰ মিডল এণ্ড আপাৰ পেলিঅলিথিক ফেজত, য'ত সেই যিসমূহ স্পিচিজ আছিলে, হিউমেন স্পিচিজ, তেওঁলোকে মেইনলি ডাঙৰ ডাঙৰ এনিমেলছ একচুৱেলি তেওঁলোকে কনজিউম কৰিছিলে, হত্যা কৰিছিল, খাইছিল, বাট মেজলিথিক এজলৈ আহোঁতে আহোঁতে কি হয়, তেওঁলোকে স্মল এনিমেল হান্ট কৰিবলৈ ল'লে, এণ্ড নদ নদী যিহেতু ক্ৰিয়েট হৈছিলে আইচ গলি পেলাই, তাত কি হ'ল, নতুন নতুন স্পিচিজৰ ক্ৰিয়েট হ'ল, ৰাইট, মাছ আহি গ'ল, হয়নে? সো সেইকাৰণে তেওঁলোকে কি কৰিছিলে, ফিচিং কৰিছিলে, তাৰ মানে এতিয়া তেওঁলোকে বেলেগ এনিমেলছ খোৱাৰ উপৰিও তেওঁলোকে এতিয়া ফিছ খাবলৈ লৈছিলে। তেওঁলোকে মাইক্ৰলিথ নামৰ এটা টুল ব্যৱহাৰ কৰিছিল, বা মাইক্ৰলিথ নামৰ এটা টুল নহয়, মেইনলি তেওঁলোকৰ যিমানসমূহ টুলছ আছিলে সেইসমূহৰ 5 চেণ্টিমিটাৰতকৈ যিমানবিলাক কম সৰু সৰু, একচুৱেলি 5 চেণ্টিমিটাৰতকৈ সৰু যিসমূহ টুলছ আছিলে সেইসমূহক মাইক্ৰলিথ বুলি কোৱা হয়। তাৰ মানে তেওঁলোকে এতিয়া ডাঙৰ ডাঙৰ হেণ্ড এক্স বা ডাঙৰ ডাঙৰ বৰ্ডছসমূহ ইউজ কৰাৰ পৰিৱৰ্তে এতিয়া সৰু সৰু মাইক্ৰলিথ, একদম সৰু সৰু তেওঁলোকে কিছুমান টুলছ ব্যৱহাৰ কৰিলে ফৰ হাণ্টিং। নেক্সট আহিলে ইয়াত কি হ'ল, ইউজ অফ বো এণ্ড এৰোজ বিগেন। সো তেওঁলোকে এতিয়া কি হয়, ধেনুকাঁড়ৰ ব্যৱহাৰো শিকিছিলে। ডমেষ্টিকেশ্যন অফ এনিমেলছ ইয়াত আহি গৈছিল, ঠিক আছে, যে তেওঁলোকে লাহে লাহে জীৱ জন্তু পোহপালন কৰিবলৈ লৈছিল, কিন্তু এইটো এনেকুৱা নহয় যে লাৰ্জ নাম্বাৰত তেওঁলোকে ডমেষ্টিকেট কৰিবলৈ লৈছিল। এইটো মেইনলি আমি দুই এটা এৰিয়াতহে পাওঁ, যেনেকে বাঘৰ এটা এক্সাম্পল হয় ৰাজস্থানৰ, য'ত আমি দেখা পাওঁ যে তেওঁলোকে পোহা কিছুমান জীৱ জন্তু তেওঁলোকে পুহিছিলে। একচুৱেলি তেওঁলোকৰ যেতিয়া বাৰিয়েল গ্ৰাউণ্ডছত আমি দেখা পাইছিলো যে মাষ্টাৰৰ লগত তেওঁৰ নিজৰ পোহনীয়া জন্তুটো বাৰি কৰি দিছিলে, ঠিক আছে। চ' ডমেষ্টিকেশ্যন অফ এনিমেলছ বিগেন, মেইনলি এইটো মেজলিথিক এজত যদিও ডমেষ্টিকেশ্যন লাহে লাহে জাষ্ট ষ্টাৰ্ট হৈছিলে, নিঅলিথিক এজত আমি সেইটো বেছিকৈ দেখা পাওঁ যে ডগছ, দেন কেটলছ, এইসমূহ তেওঁলোকে লাহে লাহে ডমেষ্টিকেট কৰিবলৈ লৈছিলে। অ'কে, চ' সেই ডমেষ্টিকেশ্যন কেতিয়াৰ পৰা আৰম্ভণি হৈছিলে, মেজলিথিক এজৰ পৰা। অ'কে, দেন নেক্সট আহিলে নিঅলিথিক এজ। চ' নিঅলিথিক এজক মেইনলি নিঅলিথিক ৰেভলিউচন বুলিও কোৱা হয়, ঠিক আছে, নিঅলিথিক ৰেভলিউচন বুলিও কোৱা হয়। অ'কে, কেনেকে, এতিয়া চাওক যে তেওঁলোকে যেতিয়া মেজলিথিক এজত যিসকল লোক আছিলে তেওঁলোকে যেতিয়া লাহে লাহে জীৱ জন্তু পোহপালন কৰিবলৈ লৈছিলে, তেওঁলোকে তেতিয়া বুজি পালে যে জীৱ জন্তু যিসমূহ আমি মাৰি খাই আছো, ইয়াৰ পৰিৱৰ্তে আমি কিছুমানক কি কৰিব পাৰো, পুহিবও পাৰো, আৰু পোহাৰ ফলত কি হ'ব, যে সেই এনিমেলছসমূহ ইউজ কৰিব পৰা যাব বিভিন্ন কামত। যেনেকে যদি তেওঁলোকে গৰু, ম'হ, কেটেল যদি তেওঁলোকে
পোহপালন কৰে পোহে তেতিয়াহলে সেই সমূহৰ দ্বাৰা কি কৰিব পৰা যাব খেতি কৰিব পৰা যাব সো লাহে লাহে তেওঁলোকে কি হল যে এগ্ৰিকালচাৰ কেনেকৈ কৰিব লাগে তাৰ বিষয়ে তেওঁলোকে শিকিছিলে ওকে সো এগ্ৰিকালচাৰ এণ্ড ডমেষ্টিকেশ্যন অফ এনিমেলছ এতিয়া ইয়াত দেখা পোৱা যায় সো তেওঁলোকে যেতিয়া লাহে লাহে জীৱ-জন্তু ডমেষ্টিকেট কৰিলে তেওঁলোকে এই কথাষাৰো অনুভৱ কৰিবলৈ পাৰিলে যে এতিয়া এনিমেলছে সবেতো মাংস নাখায় ৰাইট সবটো এনেকুৱা নহয় যে সব এনিমেলছে মাংস খাব সো কি হ'ব লাহে লাহে তেওঁলোকৰ নিড বিলাক চেঞ্জ হ'ব কৰবাত তেওঁলোকে কিছুমান গুটি দেখিলে শস্য দেখিলে সেইসমূহ আনি তেওঁলোকে খালে খাই দেখিলে যে এইখিনিটো আমি কনজিউম কৰিব পাৰো খেতি তাৰ মানে কি তেওঁলোকে খেতিৰ বিষয়ে লাহে লাহে শিকিলে সো খেতি কৰিবৰ কাৰণে কেটলছৰ প্ৰয়োজন হৈছিল সেই কাৰণে তেওঁলোকে ইয়াত কেটলছও ডমেষ্টিকেট কৰিছিল ওকে সো এতিয়া তেওঁলোকে যেতিয়া খেতি-বাতি কৰিবলৈ আৰম্ভ কৰিলে ইয়াৰ ফলতে কিহৰ আৰম্ভণি হ'ল পাৰ্মানেন্ট সেটেলমেন্টৰ আৰম্ভণি হ'ল যাৰ ফলত লাৰ্জ ভিলেজেছ কেম টু এক্সিষ্ট এতিয়া খেতি-বাতি তেওঁলোকে যেতিয়া কৰিব তেওঁলোকে নিজৰ য'ত খেতি-বাতি কৰিছে সাপোজ তেওঁলোকে ইয়াত খেতি কৰিছে আৰু এইটো হৈছে এই মানুহ ঘৰ সো নিজৰ খেতি এৰি পেলাই তেওঁলোকটো গুছি নাযায় ৰাইট নিজৰ খেতি কৰিলে বোলে ধান চান সিচিলে বাৰ্লি সিচিলে হুইট সিচিলে বাট তেওঁলোকে শস্যখিনি হাৰভেষ্ট কৰিব নপৰা আগতে তেওঁলোক গুছি গল তেনেকুৱাটো নকৰে ৰাইট ইমান কষ্ট কৰি তেওঁলোকে হাৰভেষ্ট কৰিব এণ্ড সেইখিনিটো তেওঁলোকে হাৰভেষ্ট নকৰাকে গুছি যাব নোৱাৰে যাৰ ফলত কি হ'ল পাৰ্মানেন্ট সেটেলমেন্টৰ আৰম্ভণি হ'ল সো ইয়াৰ আগলৈকে য'ত লোকসকলে মানুহে কি কৰিছিলে নমেডিক লাইফষ্টাইল বা যাযাবৰী জীৱন কটাইছিলে এতিয়া নিঅলিথিক এজ আহোতে আহোতে এই সময়ছোৱাত কি হোৱা দেখা গ'ল যে লাহে লাহে তেওঁলোকে পাৰ্মানেন্টলি থাকিবলৈ ললে স্থায়ীভাৱে বসতি কৰিবলৈ ললে বিকজ এই সময়ছোৱাত বৰফ আৰু নাছিলে বৰফ গলিছিল warmer conditions আছিলে ধুনিয়া জেগা হৈ গৈছিলে ৰাইট সো তেওঁলোকে খেতি কৰিলে খেতি কৰাৰ ফলত তেওঁলোকে পাৰ্মানেন্ট সেটেলমেন্ট আৰম্ভ হ'ল যাৰ ফলত লাৰ্জ ভিলেজেছ আহিল ঠিক আছে লাৰ্জ ভিলেজেছ কেম টু এক্সিষ্ট মানুহে গাঁও পাতি থাকিবলৈ ললে pottery developed for storing and cooking so এতিয়া তেওঁলোকে শস্য যেতিয়া উৎপাদন কৰিলে সেই শস্যসমূহক কৰবাত ৰাখিবও লাগিব যে শস্য উৎপাদন কৰি যত আকৌ সেইখিনি হাৰভেষ্ট কৰাৰ পিছত কৰবাত হিচি থব নেকি নথয় কৰবাত তেওঁলোকে সেইখিনি ষ্টৰ কৰিব লাগিব for further consumption right so সেই কাৰণে কি হয় তেওঁলোকে ষ্টৰিংৰ কাৰণে কি ডেভেলপ কৰিলে pottery ডেভেলপ কৰিলে ৰাইট আৰু সেই খাদ্যসমূহ যেতিয়া শস্যসমূহ তেওঁলোকে ষ্টৰ কৰিলে সেই সমূহক আকৌ বনাবওতো লাগিব সো বনাবলৈ তেওঁলোকেও pottery ব্যৱহাৰ কৰিলে ঠিক আছে নেক্সট তেওঁলোকে polished stone tools ব্যৱহাৰ কৰিছিল আৰু mud brick houses তেওঁলোকে নিৰ্মাণ কৰি আছিলে ওকে ঠিক আছে সো এটো মেইনলি নিঅলিথিক এজৰ আপোনালোকৰ কেটামান ফিচাৰ হয় ঠিক আছে Okay, so Neolithic site কেটামান চাই লওক ঠিক আছে আপোনালোকৰ ডাইৰেক্টলি এক্সামত নাহে Neolithic siteৰ বিষয় এটো প্ৰিলিমছৰ বাবে ইম্পৰ্টেন্ট হয় বাট আপোনালোকে কেতিয়াবা নিজৰ এক্সামত এনসাৰত কেতিয়াবা আপোনালোকে যদি আহে এই সাইট কেটা মেনশন কৰিব পাৰিব ঠিক আছে যেনেকৈ বৰ্জাহমত কি পাইছে people lived in lake side in pits coarse gray pottery so মানুহে কি হৈছিলে গাতত থাকিছিলে গাত খানি থাকিছিলে okay and coarse gray pottery ইয়াত ব্যৱহাৰ কৰিছিলে dogs buried with masters ঠিক আছে polished tools made of stone and bones ইয়াত ব্যৱহাৰ কৰা হৈছিল এইবিলাক সব pit dwelling houses বিলাক বৰ্জাহমত পোৱা গৈছে ঠিক আছে গাতত একদম গাত খানি তা মানে এতিয়া যেনেকৈ বেসমেন্ট টাইপ থাকে সো সেই বেসমেন্টত তেওঁলোকে আছিলে okay কলদিৱাহা earliest evidence of rice পোৱা গৈছিল and rice stored in pottery ঠিক আছে সো কলদিৱাহাৰ পৰা আমি কি পাইছো যে কলদিৱাহাত নিঅলিথিক লোকে যে রাইস কাল্টিভেশন যে কৰিছিলে তাৰ আমি প্ৰমাণ পাইছো বিকজ ইয়াত রাইস store কৰি ৰাখা হৈছে potteryত ঠিক আছে hills of Assam mainly দাওজালি হাডিং ঠিক আছে এই কাৰ্বি আংলঙৰ সাইডে এৰিয়া তাত কি হয় নিঅলিথিক আমি টুলস পাইছো ওকে নেক্সট আহিলে পিকলিহাল ব্ৰহ্মগিৰি মাস্কি হল্লুৰ ইয়াত মেইনলি কি হৰ প্ৰমাণ পোৱা গৈছে যে লোকসকলে যে cattle sheep and goats এই সমূহ যে ডমেষ্টিকেট কৰিছিল তাৰ আমি প্ৰমাণ পাইছো and ash mound পাইছো ওকে নেক্সট আহিলে মেহৰগড় produced cotton and wheat earliest villages and mud brick houses so এনেকুৱা mud brick houses আমি পাইছো ঠিক আছে evidence and mud brick houses ঠিক আছে and earliest villages okay earliest villages মেহৰগড়ৰ পৰা আমি প্ৰমাণ পাইছো so এইকেইটা মেইনলি আপোনালোকৰ নিঅলিথিক সাইট হয়
ঠিক আছে now let's see prehistoric paintings or বিষয় যেটোৰ বিষয়ে আমাৰ APSC question খুদিছে UPSC question খুদিছে mainly prehistoric period হক Indus Valley civilization হক এইখিনি art and culture ফালৰ পৰা বেছি important হয় okay so prehistoric painting what is prehistoric rock art prehistoric rock art কি হয় The prehistoric rock art refers broadly to paintings, engravings, and other markings made by prehistoric communities on rock surfaces, cave walls, and rock shelters. The prehistoric rock rock art বুলি কলে আমি কি বুজো যে সেই টাইমৰ যি সকল ব্যক্তি আছিল তেওঁলোকে মেইনলি ৰক সাৰফেস বা কেভ ওয়ালছত যি সমূহ এনগ্ৰেভ কৰিছিল বা তেওঁলোকে কিছুমান কালাৰ বা কিছুমান তেওঁলোকে কালাৰ বা পিগমেন্ট ইউজ কৰি পেলাই যি সমূহ তেওঁলোকে ড্ৰ কৰিছিল হেতুকে আমি কি বুলি কওঁ প্ৰিহিষ্টৰিক ৰক আৰ্ট বুলি কওঁ It provides evidence not only of artistic expression but also of economic life, hunting practices, social organization, religious beliefs, relationship with nature, technological development, and symbolic thinking. ঠিক আছে সো আমাৰ এই অকল কি আৰ্টিস্টিক এক্সপ্ৰেছন আমাক প্ৰভাইড কৰা নাই আমি কিহৰ এভিডেন্স পাইছো যে সেই সময়ছোৱাৰ লোকসকলৰ ইকোনমিক লাইফ কেনেকুৱা আছিল তেওঁলোকৰ শিকাৰৰ পদ্ধতি কেনেকুৱা আছিল সামাজিক সংগঠন কেনেকুৱা আছিল ধৰ্মীয় বিশ্বাস কেনেকুৱা আছিল মেইনলি ইয়াত আমি কিছুমান জিওমেট্ৰিক প্যাটাৰ্নস আমি দেখা পাইছো ঠিক আছে এই ৰক শেল্টাৰস বিলাকৰ যি ওয়ালস আছে তাক আমি কিছুমান জিওমেট্ৰিক প্যাটাৰ্ন ড্ৰ কৰা আমি দেখা পাইছো যিসমূহক আমি এটা এজাম্পশন কৰি লৈছো বা যিসকল হিষ্টৰিয়ানস আছে তেওঁলোকে অলপমান এজাম্পশন কৰিছে যে হয়তো এটো কিবা ৰিলিজিয়াছ বা ৰিচুৱেলিস্টিক সিম্বলস হয় ওকে So হেকানে হে সময়ছৰ ধৰ্মীয় বিশ্বাসৰ বিষয়ে আমাক এই পেইন্টিংস সমূহে কয় দেন প্ৰকৃতিৰ সৈতে কি সম্পৰ্ক এন্ড প্ৰযুক্তিগত বিকাশ আৰু প্ৰতীকী চিন্তাৰ বিষয়েও আমাক প্ৰমাণ দিয়ে ঠিক আছে Therefore, rock art is a visual source for reconstructing prehistoric society. গতিকে কি হয় শৈল চিত্ৰ হৈছে প্ৰাগৈতিহাসিক সমাজ পুনৰ নিৰ্মাণৰ এক দৃশ্যমান উৎস So major sites চাইলো আহক যে prehistoric paintings or এটা হৈছে ভীমবেটকা সবতছে একদম ৰিলায়েবল সোর্স বা সবতছে মানে আমি বেছিকৈ উজত পাইছো ঠিক আছে এটো কি হয় ভীমবেটকা ৰক আৰ্ট যেটো আমি মধ্যপ্ৰদেশত আছে ঠিক আছে ভীমবেটকা সো এটো ভীমবেটকা কেভ ওকে সো ইয়াত দেখিছে কেনেকুৱা ধৰণৰ তেওঁলোকে ড্ৰ কৰিছে এবিলাক কিছুমান ষ্টিক লাইক ফিগাৰস ড্ৰ কৰিছে কোনোবা এনিমেলছৰ ওপৰত উঠি গৈছে হয়তো হান্টিং সিন তেওঁলোকে ড্ৰ কৰিছে ঠিক আছে So Bhimbetka আমি কি পাইছো Bhimbetka কি হয় মেইনলি UNESCO World Heritage Site হয় 2003 তে UNESCO World Heritage Site হিচাপে গণ্য কৰা হয় over 700 rock shelters আছে ইয়াত 400 with paintings continuous art sequence from upper Paleolithic to historical medieval period ঠিক আছে যে ইয়াত অকল prehistoric periodৰে নহয় মেইনলি তাৰ পিছৰ পৰ্যায়ৰো আমি পেইন্টিংস কিছুমান ইয়াত দেখা পাওঁ Next আহিলে Adamgarh so Adamgarh চাও ইয়াত bow and arrow লৈ আছে ঠিক আছে bow and arrow লৈ আছে okay and তেনেকৈ দেখাইছে হয়তো তেওঁলোক ইয়াত এটা এনিমেলও দেখাইছে সো তেওঁলোক হয়তো সগে ইয়াত কিবা যুদ্ধ বিগ্ৰহ কৰিছিলে তেনেকুৱা কিবা হ'ব পাৰে সগে ঠিক আছে আমিটো নাজানো সো এটো কোত আছে Adamgarh mainly মধ্যপ্ৰদেশত আছে সো Mesolithic paintings evidence of animal domestication সো ইয়াত আমি জন্তু পোহনীয়া কৰাৰ প্ৰমাণ পাইছো নেক্সট আহিলে পাঁচমাৰহি এটো mainly মধ্যপ্ৰদেশৰে হয় ঠিক আছে rock shelters featuring hunting scenes সো ইয়াত কি আছে এবিলাক hunting scenes আছে ঠিক আছে সো এটো এটা এনিমেল আছে ইয়াত actually সবে আহিছে হয়তো hunt কৰিবৰ কাৰণে শিকাৰ কৰিবৰ কাৰণে সো ইয়াত কি লিখা আছে যে hunting scene সমূহ ইয়াত অকা আছে Next আহিলে Lakhudiyar আছে উত্তৰাখণ্ডত rock paintings located along Almora Barechina road ঠিক আছে Then Kupgallu কোত আছে তেলেংগানাত Neolithic Chalcolithic rock art আমি ইয়াত পাইছো এইকিন দেখিছে ইয়াত কিবা তেওঁলোকে জন্তুৰ ওপৰত উঠি গৈছে কিবা এনেকুৱা কিবা ইয়াত তেওঁলোকে অঙ্কন কৰিছিল ঠিক আছে আৰু এটো কোত আছে Kupgallu তেলেংগানাত আছে ঠিক আছে So next আহিলে upper paleolithic periodৰ features হমু ঠিক আছে যে তেওঁলোকৰ upper paleolithic ageৰ লোকসকলে কেনেকে তেওঁলোকে ড্ৰ কৰিছিল এতিয়া চাও lower হক বা middle paleolithic হক সেই সময়ছত যেহেতু caves হমু বৰফেৰে আবৃত আছিল তেতিয়া ইমান বেছি ড্ৰ কৰা তেওঁলোকে এইবিলাক প্ৰেক্টিস কৰা নাছিল মেইনলি upper paleolithic ageৰ লোকসকলে পেইন্টিংস আঁকিবলৈ লৈছিল Okay, so চাই লওক
The figures are large in size, bold and outlined. Akritibur ki asile akarot dangor, dath aru bahirore rekha aka asile. Depictions ki depict korisil, ki akisile upper Paleolithic luke, wild bulls, bison, tigers, rhinos, elephants, mostly filled with green and dark red pigment. ঠিক আছে মেইনলি তেওঁলোকে কি কৰিছিল ডাৰ্ক আৰু ৰেড ডাৰ্ক গ্ৰীন আৰু ৰেড পিগমেন্টেৰে তেওঁলোকে লাৰ্জ কিছুমান ফিগাৰ্স ড্ৰ কৰিছিল মেইনলি white bulls bison ঠিক আছে সৰি bison tigers rhinos elephants এই সমূহ তেওঁলোকে অঙ্কন কৰিছিল upper paleolithic age ঠিক আছে mesolithic period mainly হৈছে এটো কি richest phase বুলি কোৱা হৈছে mesolithic phase Okay, most numerous paintings ইয়াৰ পৰাই পোৱা যায় সেই কাৰণে এটো mesolithic rock architecture বিষয় আমাৰ UPSC 2016 ত question টো খুদিছিল all right figures smaller in size scenes become dynamic and communal ঠিক আছে যে সামূহিক হৈ পৰে চিত্ৰবোৰ আৰু চিত্ৰবোৰ কি আছিল ডাইনামিক আছিল ইয়াত চাওক again hunting or scene দেখাইছে ঠিক আছে bow and arrow ইয়ালৈকে ইউজ কৰিছে bow arrow ইউজ কৰি এই যিসমূহ জন্তু আছে এওঁলোকক তেওঁলোকে কি কৰিছে hunt কৰিছে ঠিক আছে similar way ইয়াতো তেনেকৈ কিবা তেওঁলোকে অঙ্কন কৰিছিল themes কি আছিল mainly mesolithic age or hunting scenes group dances food gathering childbirth communal drinking and burial ceremonies এই সমূহ তেওঁলোকে অঙ্কন কৰিছিল next depiction of animals along with human beings showing man's growing dominance over nature so যিহেতু মানুহৰ সৈতে জীৱ-জন্তু actually draw কৰা হৈছিল so ইয়াত কোনোবা আছে ঠিক আছে ইয়াত সৰু সৰু বাচ্চা কোনোবা আছে লগতে এটা এনিমেল draw কৰিছে so যেতিয়া মানুহৰ কাষতে এনিমেল draw কৰিব ইয়ে আমাক কি দৰ্শাইছে যে হয়তো সেই সময়ছোৱাত large numberত animals domesticate কৰিব লৈছিলে ঠিক আছে বা মানুহৰ কি হয় growing dominance okay আৰু প্ৰকৃতিৰ ওপৰত মানুহৰ কি আছিল ক্ৰমবৰ্ধমান আধিপত্য আছিল বুলিও দৰ্শাইছিল use of geometric patterns begin so এই mesolithic age ৰ প্ৰায় geometric pattern সমূহ অঙ্কন কৰা বাঢ়ি গৈছিল ঠিক আছে আৰম্ভ হৈছিল sorry Next ahile Chalcolithic period similarity of pottery and metal tools shown in paintings with those used by Chalcolithic communities of the region indicates contact between hunter gatherers and farming agricultural communities so চিত্ৰকলাত কি প্ৰদৰ্শিত হৈছে যে মাটিৰ পাত্ৰ আৰু ধাতুৰ সঁজুলি সমূহ সেই অঞ্চলৰ Chalcolithic বা তাম্ৰ প্ৰস্তৰ সম্প্ৰদায়ৰ দ্বাৰা ব্যৱহৃত সঁজুলিৰ সৈতে মিলে যি শিকাৰী সংগ্ৰহকাৰী আৰু খেতিয়ক কৃষিভিত্তিক সম্প্ৰদায়সমূহৰ মাজত যোগাযোগৰ ইংগিত দিয়ে themes আছিল কি mainly agricultural activities use of tools wheel and chariots so তেওঁলোকে কি হৈছিল chariots ইউজ কৰিছিল so এখন চাওক chariots ঠিক আছে এইসমূহ দেখাইছিল okay next আহিলে major themes of prehistoric paintings যিটো আমাৰ APSC direct question আহিছিল যে major themes of prehistoric paintings কি হয় সেই সমূহ hunting scenes এটো most dominance আছিল ঠিক আছে আটাইতকৈ বেছি dominant হৈ থকা মানে theme টো কি হয় hunting scene okay so man shown singly or in groups armed with bows arrows barbed spears pointed sticks ঠিক আছে পুৰুষসকলক অকলে বা দলবদ্ধভাৱে ধনু কাঁড় কাইটিয়া বৰকী জোঙা লাঠিৰে সজ্জিত কৰি দেখুওৱা হৈছে সো ইয়াত চাওক এনিমেল তেওঁলোকে ড্ৰ কৰিছে ডিয়াৰ হয় হবলা তেনেকৈ তেওঁলোকে ড্ৰ কৰিছে যত বো এণ্ড এৰো লৈ তেওঁলোকে আগবাঢ়ি গৈছে আৰু হান্টিং সিনস ইয়াত ড্ৰ কৰা হৈছে এনিমেলস হান্টেড কি এনিমেল হান্ট কৰিছিল ডিয়াৰ bison boar elephant rhinoceros so এই সমূহ তেওঁলোকে হান্ট কৰিছিল group hunting scenes show early cooperative social organization so ইয়াত চাও সকলো একেলগে গৈছে ৰাইট একেলগে যেহেতু গৈছে so ইয়াত কি দেখাইছে group hunting দেখাইছে so group hunting দেখুৱা মানে কি যে early cooperative social organization ৰ কথা আমাক depict কৰিছে যে সেই সময়ৰ societyৰ লোকৰ মাজত কি আছিল organization আছিল যেনেকৈ এতিয়া ধৰক সভা আছে হয়নে গাঁও সকলে কেতিয়াবা মিটিংত বহে so কেতিয়াবা বিভিন্ন ধৰণৰ অনুষ্ঠানত সকলো একগোট হয় ৰাইট social organization বা social কিবা প্ৰেক্টিস হলে so ঠিক তেনেকৈ সেই সময়ছোৱাটো মানুহৰ মাজত কি আছিল মিলাপ্ৰীতি আছিল বা মানুহৰ মাজত কি কোঅপাৰেচন টো আছিল তেওঁলোকে একেলগে মিলি পেলাই হান্টিং কৰিবলৈ গৈছিল okay next ahile sense of chase and movement is deliberately captured bodies shown mid motion তাৰণা আৰু গতিৰ অনুভৱ ইচ্ছাকৃতভাৱে ধৰি ৰখা হৈছে
শৰীৰবোৰ গতিৰ মাজতে দেখুৱা হৈছে ঠিক আছে সো এনেকে যে দেখাইছে কিছুমান চাওক অলপমান এনেকে বেন্ড কৰি দেখাইছে ঠিক আছে সো এসমূহে কি দেখাইছে যে মুভমেন্টক দেখাইছে ঠিক আছে চেজ আৰু মুভমেন্ট যে তেওঁলোকে যে খেদি গৈছে সেই জন্তুটোক শিকাৰৰ বাবে সেইসমূহ ইয়াত দেখাইছে এই মুভমেন্টৰ জৰিয়তে animal depictions most skillfully rendered subjects animals often drawn with greater anatomical accuracy than humans ঠিক আছে যে আটাইতকৈ দক্ষভাৱে কি ফুটি আহিছে এনিমেলস ফুটি উঠিছে জন্তুবোৰ প্ৰায় মানুহৰ তুলনাত অধিক শাৰীৰিক সঠিকতাৰে অঁকা হৈছে তাৰ মানে মানুহক একচুয়ালি ষ্টিক লাইক ফিগাৰছত অঙ্কন কৰা হৈছে ৰাইট কিন্তু এনিমেলসক তাতকৈ বেছি ভালকৈ ড্ৰ কৰা হৈছিল Okay, next ahile common animals. So common animals ki asile bison, tiger, lion, wild boar, elephant, antelope, rhinoceros, fish, frog, lizard, monkeys and peacocks. So ei homo draw kora hoisil. Thik ase common animals homo asile ei homo jod actually teoloke draw korisil. Some animals shown pregnant interpreted as an early fertility abundance symbol tied to hunting gathering economy. So কিছুমান জন্তু কিহত দেখুৱা হৈছে প্ৰেগনেন্ট অৱস্থাত দেখুৱা হৈছে আৰু এই কি হুচাইছিল যে শিকাৰ সংগ্ৰহ অৰ্থনীতিৰ সৈতে ইয়াক জড়িত প্ৰাৰম্ভিক উৰ্বৰতা বা প্ৰাচুৰ্যৰ প্ৰতীক হিচাপে ব্যাখ্যা কৰা হয় তাৰ মানে যেতিয়া মানে এটা এনিমেল যেটা প্ৰেগনেন্ট হিচাপে দেখুৱা হৈছে তাৰ মানে কি দেখাইছে ইয়ে যে অ্যাবান্ডেন্স এনিমেলছৰ সংখ্যা কমি যোৱা নাছিল এনিমেলছ আছিল তেওঁলোকে হান্টিং গ্যাদাৰিং ইকনমিৰ সৈতে ইয়াক হুচাইছিল ওকে Animals sometimes shown larger than humans, indicating their importance in the world view economy of the artist. So, jontubura ketiaba manuhotkeও dangorke onkon kora hoisil. Communal and social life, group dancing scenes, figures in a row or circle holding hands, suggesting ritual or celebratory dance. ঠিক আছে So eyaluke hatai hat dhori ase kiba actually yat hoyto ritual dekhaise yar hoyto teoluke dance korise so etu actually dekhaise je group dance je teoluke korise ba group je eta hator hat dhori pala enike je line ot khara hua dekhaise hoyto teoluke dance practice korisil otherwise teoluke kisuman ritual perform korisil sage thik ase Music figures shown with drum like instruments so kisuman figures ako drumor hoite onkon kora hoise je drum eta instrument drum like eta instrument teoloke bojai thaka type eta sobiu onkon kora hoise scenes of communal food gathering and honey collection ঠিক আছে সামূহিক খাদ্য সংগ্ৰহ আৰু মৌ সংগ্ৰহৰ দৃশ্য অঙ্কন কৰা আছে child birth scenes আছে ঠিক আছে সন্তান জন্মৰ দৃশ্য ইয়াত অকা হৈছে burial scenes oka hoise indicating early ideas about death and possibly ancestor veneration thik ase so ki hoy burial scenes jeti ase ia ma ki indicate koraise je ei samoyor luk sokole death circle or bikoy gom paisil aru teoluke nijor purbo purukhok aradhanao korisil thik ase upasana korisil religious or ritualistic symbols ঠিক আছে religious or ritualistic symbols এই সমূহ চাও কিছুমান তেওঁলোকে প্যাটাৰ্ন কিছুমান তেওঁলোকে ড্ৰ কৰিছে ঠিক আছে সো এই সমূহক আমি কি বুলি ধৰিছো যে হয়তো কিবা ৰিচুৱেল তেওঁলোকে পাৰফৰ্ম কৰিছিল সো ৰিচুৱেলিস্টিক কিবা এই সমূহ symbols হয় সাগে ঠিক আছে geometric patterns circles rectangles wavy zigzag lines dots likely symbolic or ritualistic in nature exact meaning still debated যে কি হয় জ্যামিতিক আৰ্হি লাইক তেওঁলোকে সাৰ্কেল অঙ্কন কৰিছিল rectangles wavy বা zigzag lines dots এই সমূহ তেওঁলোকে যেতিয়া অঙ্কন কৰিছিল এই সমূহ সম্ভৱতে কি আছিল যে তেওঁলোকে এটা এটা ন্যাচাৰাল সিম্বল আছিল নে তেওঁলোকৰ ৰিলিজিয়াছ এটা সিম্বল আছিল কিবা ৰিচুৱেলৰ কাৰণে তেওঁলোকে ব্যৱহাৰ কৰিছিল ইয়াক লৈ পেলাই এতিয়াও ডিবেট আছে এজ আমি এতিয়ালৈকে নাজানো হেতু কিয় এক্স্যাক্টলি তেওঁলোকে ড্ৰ কৰিছিল some scholars link these geometric motifs to shamanistic or trance related practices similar interpretation exists for rock art worldwide example in Africa so kisuman scholars ako ei geometric motif samuhok kihor logor relate kore shamanistic ba trance related practices ঠিক আছে shamanistic বুলি গম পায় না shaman সকল যি সকলে actually world বেলেগ এটা কি কয় না বেলেগ স্পিৰিটৰ লগত কানেক্ট কৰিব পাৰা সো তেনেকুৱা ধৰণৰ হে shaman ঠিক আছে shamanৰ কথা কৈছে সো shaman or trance related practiceৰ লগত ৰিলেট কৰে এই geometric pattern সমূহ কিছুমান
scholars later overlays chalcolithic বা historical phase superimposed on older art ঠিক আছে depiction of domesticated animals like cattle so ehomo draw kora hoisil thik ase marks the shift from hunting gathering to a pastoral or agricultural economy je prothom obostha ami dekhisu je hunting scenes ase thik ase bow and arrow loi goise ba beleg kiba ostro loi goise tools loi goise he homo loi pela jontuk teolike sikar koriboloi goise hetu prehistoric মানে paleolithic age আমি সেইখিনি দেখিছিলো mesolithic age ৰ দেখিছিলো neolithic phase ৰ দেখিছো বা neolithic phase ৰ পৰা মানে mesolithic ত দেখিছো paleolithic ত দেখিছো but neolithic and chalcolithic phase ৰ পৰা আমি দেখা পাও যে লাহে লাহে hunting scenes actually replace কৰিছিলে কিহত cattle rearing then তেওঁলোকে যে খেতি কৰিছিলে domesticate যে কৰিছিলে animals সেই সমূহৰ scenes হলে actually তেওঁলোকে অলপমান shift কৰিছিল ঠিক আছে So ye amak ki dorkhai je teoluke etia sikar bhittik orthoniti mane hunting gathering or pora etia teoluke shift korise ki holoi agriculture holoi okay depiction of agricultural tools carts and a wheel so kisuman krishi hojuliu teoluke onkon korisil jeneke carts hoi gol wheel hoi gol ekomo teoluke onkon korisil horse riders and chariots a chronological marker since horses appear late in the Indian archaeological record So ঘোৰা চৰা লোক আৰু ৰথ আছিল কিন্তু কালক্ৰমিক চিন হয় যেহেতু ভাৰতীয় প্ৰত্নতাত্ত্বিক অভিলেখত ঘোৰা পলম কৈ আহে বাট তথাপিও সেই ঘোৰাৰ দৰে কিছুমান actually chariots ইয়াত অংকন কৰা হৈছিল Warriors with shields, swords, and spears reflecting increasing social complexity, organized conflict in later periods. So, lahe lahe ki hoy pisor porjayaloi je dhal, torual, aru borokhiloi jujaru korisil. ঠিক আছে jujaru onkon korisil. Jor actually enekwa dekhai je pisor porjayale poroborti somajot ki hoisile hoyto juddha bigroh hoisile community r majot hei karone teoloke enekwa sobi onkon korisil. ঠিক আছে Pottery and metal tool motifs matching those of nearby chalcolithic settlements. Evidence of eto already ma kolui. ঠিক আছে Human figures. So human figures teoloke onkon korisil. Okay, they usually stick like asile, schematic and less detailed than animals. So manuhor babe teoloke bor bishek eku onkon kora nasile iman details of teoloke onkon kora nasile mainly teoloke animals ok besi bhalkoi draw korisile larger than human teoloke animals draw korisil okay so yat teoloke humans ok eneke draw korise eneke stick like figures of teoloke draw korise thik ase eneko aru kiba kibi eneka stick like figures of draw korise dekhise ya stick like figures thik ase shown in groups more often than as individuals so eneke group ot basically dekhua hoisile instead of an individual ঠিক আছে যে অকল খৰিয়াকে দেখুৱাৰ পৰিৱৰ্তে humans সমূহ সকলক যে তেওঁলোকে draw কৰিছে সেই সমূহ mainly group of draw কৰা হৈছে suggesting a community centered not individual centered artistic world view so কি হয় তেওঁলোকৰ community centered আছিল ঠিক আছে হেতু দেখায় rarely shown with facial detail identity conveyed through posture and activity not features so মুখৰ বিৱৰণ বেছিকৈ দিয়া হোৱা নাছিলে ঠিক আছে আৰু চিনাকি ভংগিমা বা কাৰ্যকলাপৰ দ্বাৰা প্ৰকাশ পাই বৈশিষ্ট্যৰে নহয় so facial features একোৱে নাই দেখিছে নাই facial features একোৱে নাই just এটা draw কৰি থৈ দিছে আৰু okay what do prehistoric paintings tell us প্ৰাগৈতিহাসিক চিত্ৰসমূহে আমাক কি কয় আমাক প্ৰাগৈতিহাসিক চিত্ৰসমূহে economic life সেই সময়ছাৰ লোকসকলৰ অৰ্থনৈতিক জীৱনৰ বিষয় কয় hunting scenes reveal the importance of hunting and gathering ঠিক আছে so কি হয় যে hunting যি সমূহ scenes আছে সেই সমূহ আমাক reveal কৰে যে hunting and gathering কিমান important আছিল তেওঁলোকৰ অৰ্থনীতি কি আছিল hunting and gathering আছিল তেওঁলোকে খাদ্য সংগ্ৰহ কৰিছিল আৰু তেওঁলোকে সেই খাদ্য শিকাৰ কৰিছিল আৰু খাদ্য সংগ্ৰহ কৰিছিল তেনেকৈ তেওঁলোকে নিজৰ জীৱন নিৰ্বাহ কৰিছিল তেওঁলোকৰ অৰ্থনীতি তেনেকুৱা আছিল ঠিক আছে পিছৰ পৰ্যায়লৈ নিয়লিথিক এজ আহোতে এইটো কি হয় মেইনলি এগ্ৰিকালচাৰ বেস হৈ পৰে ঠিক আছে social life group hunting dancing and communal activities indicate the existence of collective social life ঠিক আছে so is a group hunting group dancing দেখাইছে communal activities দেখাইছে ইয়ে আমাক কি ইন্ডিকেট কৰিছে যে সেই সময়ছোৱাৰ তেওঁলোকৰ social life collective social life ঠিক আছে
কালেক্টিভ ছ'চিয়েল লাইফ, তেওঁলোকৰ মাজত যে মিলা প্ৰীতি আছিলে, তেওঁলোকৰ যে সংগঠন আছিলে, তেওঁলোকে নিজে ইণ্ডিভিজুৱেলি থকাৰ পৰিৱৰ্তে তেওঁলোকে যে একেটা গোট হৈ পেলাই আছিলে, সেইসমূহৰ বিষয়ে আমাক দৰ্শাইছে। Next আহিলে material cultures, weapons shown in paintings provide clues about hunting techniques, tools, technological development. So যিসমূহ weapons দেখাইছে, তেওঁলোকে hunting কৰিবলৈ যাওঁতে যিসমূহ weapons দেখাইছে, bow and arrow দেখাইছে, কিছুমান তেওঁলোকে তলোৱাৰ টাইপ কিবা লৈ গৈছে। So এইসমূহে আমাক কি দেখাইছে যে তেওঁলোকৰ hunting techniques, তেওঁলোকে কি কি tool use কৰিছিল, সেইসমূহ দেখাইছিল। And technological development, ঠিক আছে, প্ৰযুক্তিগত বিকাশ। এতিয়া টেকনলজিকেল ডেভেলপমেণ্ট বুলি ক'লে একদম কুছ এনেকুৱা নহয় যে হাই ফাই কিবা টেকনলজিকেল ডেভেলপমেণ্ট, সেইটো নহয় যে তেওঁলোকে প্ৰথমতে লাৰ্জ এনেকুৱা ডাঙৰ ডাঙৰ শিল তেওঁলোকে ইউজ কৰিছিল, ঠিক আছে, তাৰপিছত তেওঁলোকে সেইসমূহ হেণ্ড এক্সেছসমূহ লাহে লাহে তেওঁলোকে সৰু কৰি লৈছিল, মাইক্ৰলিথ হৈছিল, পলিছ টুল ব্যৱহাৰ কৰিছিল, ঠিক আছে, তেওঁলোকে বৰ্ডছৰ ঠাইত এতিয়া পলিছ টুল ব্যৱহাৰ কৰিবলৈ লৈছিল লাহে লাহে, ক্লেভাৰ্ছ ইউজ কৰিছিল, হেণ্ড এক্সেছ ইউজ কৰিছিল। চ' সেইসমূহৰ কথাই কৈছে, ঠিক আছে। চ' টেকনলজিকেল ডেভেলপমেণ্ট আমি দেখা পাওঁ। Human nature relationship, the prominence of animals shows the close dependence of prehistoric communities on their natural environment. So human nature relationship কেনেকে দেখাইছে যে এনিমেলছৰ ওপৰত যিহেতু ইমান তেওঁলোকে ছবি অংকন কৰিছে, ইয়ে কি দেখাইছে যে তেওঁলোকে সেই সময়ছোৱাত নেচাৰৰ ওপৰত নিৰ্ভৰশীল আছিলে, জন্তুৰ ওপৰত নিৰ্ভৰশীল আছিলে নিজৰ জীৱন নিৰ্বাহৰ কাৰণে। Alright, then religious or symbolic life কি আছিল? Repeated animal motifs, rituals and symbolic figures may indicate the emergence of ritual and symbolic behavior. Okay, so পুনৰাবৃত্তিমূলক জন্তুৰ motif, আচাৰ অনুষ্ঠান আৰু প্ৰতীকী আকৃতিয়ে আচাৰ অনুষ্ঠান আৰু প্ৰতীকী আচৰণৰ উদয় হোৱাটো সূচাব পাৰে। However, interpretation should be made cautiously because prehistoric communities left no written explanations of their art. যে আমি ৰিলিজনৰ ওপৰত আমি স্পেচিফিকেলি একো ক'ব নোৱাৰো, বিকজ তেওঁলোকে যিহেতু আমাৰ ওচৰত একো ধৰণৰ ৰিটেন ৰেকৰ্ডছ এৰি থৈ যোৱা নাই, গতিকে আমি একজেক্টলি ক'ব নোৱাৰো যে হয় এইটো তেওঁলোকে ৰিলিজনৰ কাৰণে ব্যৱহাৰ কৰিছিল বা এইটো তেওঁলোকে ৰিচুৱেলৰ কাৰণে ব্যৱহাৰ কৰিছিল বুলি আমি ক'ব নোৱাৰো। Artistic developments, the paintings demonstrate observation, abstraction, color preparation, composition, symbolic representation. তেওঁলোকে কিছুমান কি কৰিছিল, কালাৰ মিক্স কৰিছিল, ঠিক আছে, তেওঁলোকে বেলেগ বেলেগ কালাৰ মিক্স কৰিছিল আৰু এইবিলাক কি আছিল, নেচাৰেল কালাৰ্ছ আছিলে, ৰাইট, তেওঁলোকে মিক্স কৰি কিছুমান কালাৰ্ছ তেওঁলোকে তৈয়াৰ কৰি সেইসমূহৰে তেওঁলোকে পেইণ্টিংছ অংকন কৰিছিল। Thus, prehistoric art represents an important stage in the development of human creativity and visual communication. So, prehistoric art সেইকাৰণে কি হয়, এটা মানৱ সৃজনশীলতা আৰু দৃশ্যমান যোগাযোগৰ বিকাশত গুৰুত্বপূৰ্ণ পৰ্যায়ক প্ৰতিনিধিত্ব কৰে prehistoric paintings. Okay? Then significance of themes for mains answer, এইটো actually same হয়, ঠিক আছে। সো আপোনালোকে অকমান ইলাবোৰেট কৰি যদি লিখিব বিচাৰে তেতিয়াহলে এইটো আপোনালোকে ইউজ কৰিব পাৰে, ঠিক আছে। যেনেকে কি লিখা আছে যে থিম ষ্ট্ৰেছ ইকোনমিক ট্ৰানজিশন, থিমে কি দেখায়, ইকোনমিক ট্ৰানজিশন দেখায়। যেনেকে প্ৰথমতে হান্টিং গ্যাদাৰিং আছিলে পেলিওলিথিক এণ্ড মেজলিথিক এজত, তাৰ পিছতে ডমেষ্টিকেশ্যন এণ্ড এগ্ৰিকালচাৰৰ বিষয়ে দেখায় আমাক ক'ত, চালকোলিথিক ওভাৰলে মেইনলি নিঅলিথিক এণ্ড চালকোলিথিক ফেজ। অ'কে, দেন থিমছ ৰিভিল আৰ্লি ছ'চিয়েল অৰ্গেনাইজেশ্যন, যেনেকে কোঅপাৰেটিভ হান্টিং আছিলে, কমিউনেল ডান্সিং ৰিচুৱেল, এইসমূহে কি দেখায়, আৰ্লি social organizational বিষয় দেখায়। Then themes hint at early belief system, তেওঁলোকে fertility symbolism, burial practices, geometric ritual symbols যে ব্যৱহাৰ কৰিছিলে, এইসমূহে কি দেখায় যে তেওঁলোকে কিছুমান ক্ষেত্ৰত কিছু কিছু বস্তুক তেওঁলোকে বিলিভ কৰিছিল, so তেওঁলোকৰ বিলিভ চিষ্টেমক দৰ্শাইছিল। Superimposition of themes across periods at the same site. Example, Bhimbetka allows historians to construct a relative chronology of cultural change. যে একে ঠাইতে বিভিন্ন যুগৰ বিষয়বস্তুৰ অতিৰূপণ, যেনে ভীমবেটকাই ইতিহাসবিদসকলক সাংস্কৃতিক পৰিৱৰ্তনৰ এক আপেক্ষিক কালক্ৰম গঠন কৰাত অনুমতি দিয়ে। এতিয়া চাওক যে ভীমবেটকাত কি হয়, অকল পেলিওলিথিক বা মেজলিথিক বা চালকোলিথিক ফেজৰে নাই, ঠিক আছে, লেটাৰ পিৰিয়ডৰ কিছুমান আৰ্ট এণ্ড আৰ্কিটেকচাৰো দেখা পোৱা যায়, আৰ্ট দেখা পোৱা যায়, ঠিক আছে, পেইণ্টিংছ দেখা পোৱা যায়। চ' সেইটোৱে কৈছে। অ'কে, চ' আপোনালোকে
এই কোড ইউজ কৰি আপোনালোকে জয়েন হ'ব পাৰে ঠিক আছে নেক্সট আহিলে আমাৰ প্ৰিহিষ্টৰিক পেইন্টিংছৰ বিষয়ে আমাৰ সমাপ্ত হৈছে এতিয়া আমি পঢ়িম ইন্দাছ ভেলী সিভিলাইজেশনৰ বিষয় ঠিক আছে আজিৰ ক্লাছতে এটো কমপ্লিট কৰি দিম ইন্দাছ ভেলী সিভিলাইজেশন মেইনলি আমি হাৰাপ্পান পিৰিয়ডৰ আৰ্কিটেকচাৰৰ বিষয় পঢ়িম আৰু আৰ্ট এণ্ড ক্ৰাফটৰ বিষয় পঢ়িম সো আহক চাই লওঁ discuss the salient features of the Harappan architecture কেতিয়া খুদিছে চাওক 2025 চনত খুদিছে তাৰ মানে লাষ্ট ইয়াৰে খুদিছে next খুদিছে to what extent has the urban planning and culture of the Indus Valley civilization provided inputs to the present day urbanization discussed এটো 2014 খুদিছিল 11 বছৰৰ পিছত again 2025 same হাৰাপ্পাৰ বিষয় খুদিছে UPSC so important হয় UPSC ৰ কাৰণে নহয় APSC ৰ কাৰণেও খুবেই important হয় হাৰাপ্পান civilization ঠিক আছে now Harappan civilization যেটো 2600 to 1900 BC লৈকে আছিলে এটো characterized by এটা চাও Harappan phase or যেটো early phase আছিলে ঠিক আছে Harappar যেটো early phase আৰু mature phase দুটা আছে ঠিক আছে যেটো earlier phase আছিলে হেটো mainly Chalcolithic age ত পৰে Chalcolithic age ত পৰে আৰু যেটো mature phase হেটো আমাৰ bronze ত পৰে bronze age ত পৰে কাৰণ Chalcolithic age ৰ যিসকল লোক আছিলে তেওঁলোকে মিলি তামৰ লগত তিন মিলাই তেওঁলোকে bronze তৈয়াৰ কৰিব জনা নাছিলে but এই Harappar যেটো mature phase যিখিনি লোক আছিলে তেওঁলোকে কপৰৰ লগত তিন মিলাই bronze তেওঁলোকে তৈয়াৰ কৰিব পাৰিছিল আৰু তেতিয়াৰ পৰাই bronze age start হৈছিল so mature যেটো phase হয় হেটো bronze age ত পৰে okay ঠিক আছে so ইয়াত কি হয় Harappan civilization is characterized by কিহৰ দ্বাৰা characterize কৰা হয় এটা চাওক যে বাকি Harappa কোনে introduce কোনে discover কৰিছিল Mohenjo-daro কোনে discover কৰিছিল তাৰ important sites সমূহ like Lothal Rakhigarhi Kalibangan Dholavira এই সমূহৰ বিষয় মই একো নোটছ আনা নাই ঠিক আছে এটো মেইনলি Harappan architecture ওপৰত গুটেটো কোৱেশ্চন হয় বাকিখিনি আপোনালোকে হয়তো যেতিয়া ancient history পঢ়িছে তাৰ আপোনালোকে হেখিনি কভাৰ কৰিছে গতিকে হেখিনি মই আৰু এক্সট্ৰা কে ইয়াত পঢ়োৱা নাই অলৰাইট ঠিক আছে সো কেনেকে কিহৰ দ্বাৰা characterize হয় planned urban settlement পৰিকল্পিত নগৰ বসতি sophisticated drainage system standardized brick architecture craft production long distance trade standardized weights and measures distinctive seals and script advanced water management practices Harappan civilization represents an early experiment in urban planning civic infrastructure and environmental adaptation ঠিক আছে so first civilization হয় Indus Valley civilization now let's see এই সমূহৰ বিষয় অকনমান আমি ডিটেইলছত পঢ়িম next slide কেইটাত okay let's see Harappan architecture so features of Harappan architecture কি হয় features Harappan architecture or grid pattern forming rectangular blocks so Greek archire আয়তাকাৰ ব্লক গঠন কৰা cities had grid layouts with right angle streets তেওঁলোকৰ streets সমূহ এনেকুৱা আছিল ঠিক আছে গুটেই streets কি হৈছিল right angle এনেকে কাটিছিল ঠিক আছে এনেকে একদম 90 ডিগ্ৰী ঠিক আছে 90 ডিগ্ৰী এংগলত তেওঁলোকে streets সমূহ কাটিছিল একদম এটা proper measure তেওঁলোকে এই streets সমূহ নিৰ্মাণ কৰিছিল ঠিক আছে houses open to lanes ঠিক আছে so এনেকে streetor ফালে তেওঁলোকৰ houses or door নাছিলে কিন্তু door to mainly back side or ফালে আছিলে ঠিক আছে planned streets and alleyways streets were wide and had covered drains ৰাস্তা সমূহ কি আছিল বহল আছিল আৰু ঢাকনি থকা নলা নৰ্দমা আছিল এই যে যিবিলাক নলা ইয়াত থাকে ইয়াত কি আছিল স্ল্যাব দিয়া আছিল এনেকে স্ল্যাব দিয়া আছিল যে ওপেন ড্ৰেইনেজ সিস্টেম তেওঁলোকৰ নাছিলে তেওঁলোকৰ ড্ৰেইনেজটো কি আছিল আন্ডাৰগ্ৰাউণ্ড আছিল Example, Mohenjo-daro's 9.7 meter, 9.75 meter wide main road. ঠিক আছে Mohenjo-daro 9.75 meter wide এটা কি আছিল main road আছিল Next the fortification. So cities had mud brick walls to prevent raids and floods. যাতে বানপানী নহয় আৰু বেলেগ যাতে
বেলেগ যাতে চিভিলাইজেশনৰ মানুহ আহিবা বেলেগে আহি যাতে কোনেও ইয়াত কি কৰিব নোৱাৰে আক্ৰমণ কৰিব নোৱাৰে তাৰ বাবে কি কৰিছিলে চিটিজ সমূহক মাড ব্ৰিক ৱালৰ দ্বাৰা ফৰ্টিফাই কৰা হৈছিল ঠিক আছে সিটি ডিভিজন আপাৰ পাৰ্ট যাক সিটাডেল বুলি কোৱা হয় বা এক্ৰোপলিস বুলি কোৱা হয় ঠিক আছে সিটাডেল বা এক্ৰোপলিস বুলি কোৱা হয় ঠিক আছে so western section with granaries halls and residences ঠিক আছে so upper part mainly অকমান rich ব্যক্তি সকলৰ কাৰণে আছিল ঠিক আছে সিটাডেল বা যে এক্ৰোপলিস বুলি কোৱা হয় so এটো মেইনলি অকমান আপাৰ ক্লাছৰ লোকৰ কাৰণে আছিল বা অলপমান ধনী শ্ৰেণীৰ লোকৰ কাৰণে আছিল যত আৰু এই ওয়েস্টাৰ্ণ ফালে কি আছিল গ্ৰেনাৰিজ আছিল হলস আছিল আৰু ৰেসিডেন্সেস আছিল লোৱাৰ part residential brick houses for common people so lower part of কোন আছিল residential brick houses আছিল for common people ta mane সাধাৰণ জনতাৰ বাবে ইয়াত ইটা মেইনলি কি হয় burnt bricks right burnt bricks or দ্বাৰা আপোনালোকে দেখিব যে বেলেগ বেলেগ জায়গাত যত mud bricks houses আছিল ঠিক আছে বুকাৰে নিৰ্মিত মাটিৰে নিৰ্মিত আছিল বাট ইয়াত তেওঁলোকে কি কৰিছিল burnt brick ব্যৱহাৰ কৰিছিল পুৰা ইটা আৰু বেলেগ অঞ্চলত আমি দেখা পাওঁ যে কেঁচা ইটা ব্যৱহাৰ কৰা হৈছিল বাট ইয়াত পুৰা ইটা তেওঁলোকে ব্যৱহাৰ কৰিছিল অলৰাইট সো পুৰা ইটাৰে ব্যৱহৃত মানে বনোৱা কিছুমান ৰেসিডেন্সিয়েল হাউসেস আছিল ফৰ কমন পিপল এ লোৱাৰ পাৰ্টত এক্সাম্পল হৰপ্পা মহেঞ্জোদাৰো materials used কি material তেওঁলোকে ইউজ কৰিছিল mud and burnt bricks with standard 1:2:4 ratio ঠিক আছে সো তেওঁলোকৰ চাওক যে স্ট্যান্ডাৰ্ড তেওঁলোকে এটা ৰেশিও ইউজ কৰিছিল আৰু সেই ৰেশিওতে তেওঁলোকে mud and burnt bricks সমূহ তেওঁলোকে নিৰ্মাণ কৰিছিল ঠিক আছে 1:2:4 ৰেশিও no stone building পাথৰৰ দ্বাৰা নিৰ্মিত বা শিলৰ দ্বাৰা নিৰ্মিত আমি কোনো একো stone buildings নাপাওঁ residential areas multi-story asile ঠিক আছে multi-story homes with courtyards wells tiled floors and ventilated bathrooms bhabi saukson সেই সময়ছোৱাৰ ইন্দাস ভেলি লোকসকল আজিৰ পৰা 4,500 বছৰ পুৰণা right যত তেতিয়াই কি আছিল মাল্টি স্টোৰী হাউসেস আছিল যত কোৰ্টয়াৰ্ডস আছিল পানী খাবৰ বাবে কুৱা আছিল টাইল ফ্লোৰ সমূহ কি আছিল টাইলস লগোৱা আছিল আৰু ভেন্টিলেটেড বাথৰুমস ঠিক আছে বায়ু চলাচলৰ সুবিধা থকা তেওঁলোকৰ বাথৰুমস আছিল ঠিক আছে মাল্টি স্টোৰী সাউ ইয়াত আমি কি দেখা পাইছো স্টেপস দেখা পাইছো যদিও বাকিখিনি নাইকিয়া হৈ গল বাট তথাপি যে স্টেপস আছে আমি কি গম পাইছো যে তেওঁলোকৰ হাউসেস বিলাক 2 story বা 3 story আছিল ঠিক আছে মাল্টি স্টোৰী আছিল the great bath large water tank in Mohenjo-daro for ritual baths with advanced drainage ঠিক আছে সো এটো সাউ great bath Mohenjo-daro এটো পোৱা গৈছিল যত ইয়াত তেওঁলোকে সমূহীয়া ভাবে স্নান কৰিছিল ঠিক আছে for some their rituals আমি গম নাপাও কি আছিল হেতু because এতিয়ালৈকে আমি তেওঁলোকৰ স্ক্ৰিপ্ট একো পঢ়িবই পৰা নাই ৰাইট আমি এতিয়ালৈকে ডেসিফাৰে কৰিব পৰা নাই ঠিক আছে সো একাৰণে গম নাপাও ইয়াত কি লিখা কি কৰিবলে কাৰণে তেওঁলোকে ব্যৱহাৰ কৰিছিল বাট আমি এজাম্পশন কৰিব পাৰো যে ৰিচুৱেলৰ কাৰণে তেওঁলোকে ইউজ কৰিছিল এটো গ্ৰেট বাথ drainage system covered durable street drains with manholes so তেওঁলোকৰ streets সমূহত manhole আছিল তেওঁলোকৰ যে ড্ৰেইনেজ আছিল সেই ড্ৰেইনেজত কি আছিল ম্যানহোল আছিল আৰু ঢাকনি যুক্ত কভাৰ কৰা আন্ডাৰগ্ৰাউন্ড ড্ৰেইনেজ সিস্টেম আছিল এইটো সব তেওঁলোকৰ ড্ৰেইনেজ সিস্টেম ঠিক আছে কেনেকুৱা দেখিছেনে আন্ডাৰগ্ৰাউন্ড ইয়াত স্ল্যাবস দিয়া আছিল ওকে ম্যানহোলস আছিল ইয়াত next nahile granaries and storage facilities so granaries and storage facilities thick walled ventilated granaries in cities like Harappa and Kalibangan so yar ami ki paiso granaries paiso etia jodiu amar অবশেষ আছেগে কিন্তু এইখিনিতে কি আছিল এনেকা ডাঙৰ granaries সমূহ আছিল water management wells and reservoirs like Dholavira show water expertise so ebila ki hoy তেওঁলোকৰ water reservoir হয় ঠিক আছে তেওঁলোকে ওয়াটার ইয়াত কি কৰি ৰাখিছিল সংৰক্ষণ কৰি ৰাখিছিল ঠিক আছে নেক্সট আহিলে ডকইয়ার্ড সকলোৱে জানে লোথালৰ বিষয় ৰাইট so Lothal had a dockyard on Sabarmati river early maritime infrastructure so etu ki hoy dockyard alright etu hoy dockyard so dockyard কোছে সাবৰমতি ৰিভাৰত আছিল এটোই কি দেখাই যে early maritime infrastructure বিষয় আমাক দৰ্শাইছে burial sites graves with ornaments imply afterlife belief so
কিছুমান গ্ৰেভত কি দেখা পাইছো আমি যে অলংকাৰৰ সৈতে মানে তেওঁলোকক বাৰী কৰা হৈছে ইয়ে আমাক কি দেখাইছে যে তেওঁলোকৰ হয়তো আফটাৰ লাইফত তেওঁলোকে বিশ্বাস কৰিছিল তেওঁলোকে কিছুমান এমুলেটছও পৰিধান কৰিছিল যাৰ ফলত আমি এটা কথা গম পাব পাৰো যে তেওঁলোকে হয়তো তেওঁলোকে ইভিল এণ্ড যিবিলাক ধৰি লওক paranormal forces আছিলে সেই সমূহক তেওঁলোকে হয়তো চাগে বিশ্বাস কৰিছিল যাৰ পৰা প্ৰটেকশ্যন পাবলৈ তেওঁলোকে এমুলেটছ সমূহ ব্যৱহাৰ কৰিছিল ঠিক আছে এক্সাম্পল ৰাখি গঢ়িত আমি পিট বাৰিয়েল পাইছো আৰু হাৰাপ্পাত আমি কফিন বাৰিয়েল পাইছো মনত ৰাখিব হাৰাপ্পাত আমি এটা কাপল বাৰিয়েল পাইছো য'ত হয়তো চাগে এটা মেল এণ্ড এগৰাকী ফিমেলক একেলগে এটা কফিনতে বাৰী কৰা হৈছে ঠিক আছে কৰবাত আপোনালোকে উডেন বাৰিয়েলো দেখা পাব ঠিক আছে উডেন কফিনো দেখা পাব যে উডৰ দ্বাৰা নিৰ্মিত কফিন সমূহতো কি কৰা হৈছিল বাৰী কৰা হৈছিল ঠিক আছে ওকে আৰু দেখিব যে তেওঁলোকক যেতিয়া বাৰী কৰা হয় তেওঁলোকৰ ওচৰৰ পাজৰে কিবা কিবি একচুৱেলি ইয়াত দিও দিছে দেখিছেনে সো এ কি বুজাইছে তেওঁলোকৰ আফটাৰ লাইফত তেওঁলোকে বিশ্বাস হয়তো কৰিছিলে ঠিক আছে নেক্সট আহিলে সিগনিফিকেন্স অফ হাৰাপ্পান আৰ্কিটেকচাৰ কি হয় significance urban planning and civic sense grid layouts in cities like Mohenjo-daro and Harappa show urban planning so তেওঁলোকৰ যি গ্ৰিড লেআউটছ আছিলে চিটিজবোৰত মহেঞ্জো-দাৰো আৰু হাৰাপ্পাত ইয়ে কি দেখায় আৰবান প্লেনিঙৰ কথা কয় এক্সাম্পল দ্য গ্ৰেট বাথ গ্ৰেনাৰিজ ঠিক আছে advanced drainage and sanitation system underground drains with soak pits and inspection holes example covered drains in Mohenjo-daro is a manholes আছে drainage বিলাকত ঠিক আছে ইয়াৰ কথা কৈছে use of standardized bricks and materials is a 1:2:4 এটা ইউনিফৰ্ম তেওঁলোকে যে ব্ৰিক ব্যৱহাৰ কৰিছে ঠিক আছে বন্ড ব্ৰিক ব্যৱহাৰ কৰিছে হেতু দেখাইছে ঠিক আছে হেতু কি দেখায় ইউনিফৰ্ম ব্ৰিক সাইজেস suggest centralized control and technical standardization so use of standardized bricks and materials কি দেখায় যে এই যে ইউনিফৰ্ম ব্ৰিক সাইজ তেওঁলোকে যে ব্যৱহাৰ কৰিলে 1:2:4 ৰেশিও ইয়ে আমাক কি দেখাইছে centralized control আৰু technical standardizationৰ কথা কৈছে functional and utilitarian architecture structures like granaries dockyards lothal ঠিক আছে point to organized economy ঠিক আছে সো এই গ্ৰেনাৰিজ ডকইয়াৰ্ড এইবিলাক কি দেখাই যে এটা অৰ্গানাইজ ইকোনমিৰ কথা আমাক কৈছে religious and cultural significance great bath implies ritualistic practices great bath আমাক কি দৰ্শাইছে যে হয়তো তেওঁলোকৰ কিছুমান ritualistic practices আছিল যাৰ বাবে তেওঁলোকৰ সেই great bath তেওঁলোকে ইউজ কৰিছিল আৰু এটো great bath ক'ত পাইছো আমি মহেঞ্জো-দাৰোত right social organization and class structure how size variation shows social stratification ঘৰৰ আকাৰৰ পাৰ্থক্যই সামাজিক স্তৰ বিন্যাসৰ ইংগিত দিছে ঠিক আছে বুজি পাইছে এইখিনিলৈকে সকলোৱে legacy in later Indian architecture planning and sanitation influence later cities so এই সমূহৰ লগত আপোনালোকে প্ৰেজেন্ট ডে কানেকশন বনাব লাগিব যেনেকৈ সেই সময়ছোৱাৰ গ্ৰেনাৰিজে আমাৰ এতিয়া কিহৰ ইনফ্লুয়েন্স কৰিছে আমাৰ এতিয়া গোডাউনছ সমূহ warehouse সমূহ ৰাইট ডকইয়াৰ্ডে কি আমাক এতিয়া দেখাইছে ডকইয়াৰ্ড সেই সময়ৰ ডকইয়াৰ্ড এতিয়া কি হয় পোৰ্টছ সমূহ হয় সো তেনেকৈ আপোনালোকে মিলাই পেলাই কিন্তু এনসাৰত লিখিব লাগিব ঠিক আছে environmental adaptation elevated platforms for flood control so তেওঁলোকে environmental adaptation চাওক এটা flood controlৰ বাবে তেওঁলোকে সেই সময়ছোৱাতে কি ৰাখিছিল elevated platform তেওঁলোকে ব্যৱহাৰ কৰিছিল so এইটো আপোনালোকে আকৌ অসমৰ যি flood অসমৰ যেনেকৈ ধৰক flood কেনেকৈ ধৰক নাইকিয়া কৰিব পাৰিবা কেনেকৈ flood অলপ কন্ট্ৰোল কৰিব পাৰি নিয়ন্ত্ৰণ কৰিব পাৰি ইয়াৰ ওপৰত যদি কেতিয়াবা কোৱেশ্চন আহে তেনেকৈ আপোনালোকে এক্সাম্পল হিচাপে ইন্দাস ভেলী সিভিলাইজেশনৰ এই প্ল্যানিংৰ বিষয়ে আপোনালোকে পুট কৰিব পাৰে এক্সাম্পলত যেনেকৈ ইন্দাস ভেলী সিভিলাইজেশনত এলিভেটেড এনেকুৱা কিবা আছিল ফ্লাডৰ কাৰণে কিবা কিবি তেওঁলোকে ব্যৱহাৰ কৰিছিল যেনেকৈ মাড ব্ৰিক ৱালছ আছিল সো তেনেকুৱা ধৰণৰ কিছুমান প্যাটাৰ্ণও আমাৰ এতিয়া মডাৰ্ন টেকনলজি ইউজ কৰি পেলাই বেলেগ অলপমান মেথড ইউজ কৰি আমাৰ কি কৰিব পাৰি ফ্লাড কন্ট্ৰোল কৰাৰ বাবে চেষ্টা কৰিব পাৰি হেনেকৈ কিবা আপোনালোকে মিলাই পেলাই লিখিব লাগিব ঠিক আছে এক্সাম্পল কি হয় ধলাবিৰা
ওকে বুজি পাইছে মই ভালকে কব পৰা নাই বাট হেতু আপোনালোকে বুজি পাই গৈছে মই কি কৈছো হেতু আপোনালোকে লিখি লব ঠিক আছে নেক্সট আহিলে হাৰাপ্পান আৰ্ট ওকে হাৰাপ্পান আৰ্ট মেইনলি তেওঁলোকৰ কি হয় seal 200 তকেও বেছি আমি কি পাইছো seals পাইছো হাৰাপ্পাৰ ওকে so most distinctive artifact of Harappan art made mainly of steatite হৈছে এক প্ৰকাৰৰ soft stone also faience terracotta and copper so এই সমূহৰ দ্বাৰাও নিৰ্মাণ কৰা হৈছে ঠিক আছে faience terracotta copper এই সমূহৰ দ্বাৰা তেওঁলোকে seals সমূহ নিৰ্মাণ কৰিছিল typically square rectangular with an animal motif and Harappan script on top a boss with a hole on the reverse for handling stringing ঠিক আছে so সাধাৰণতে কি হয় তেওঁলোকৰ seals সমূহ mainly আপোনালোকে বৰ্গ ক্ষেত্ৰ বা আয়তাকাৰ দেখিব যদিও পিছৰ মানে বেছিকৈ তেওঁলোকৰ এই হয় square and rectangular but এনেকুৱা নহয় যে only square and rectangular আছিলে ঠিক আছে আৰু ইয়াত mainly তেওঁলোকৰ animal motif আৰু সবতকৈ বেছি animal যেটো দেখা পাব হেতু হৈছে one horn bull বা ইউনিকৰ্ন বুলি যেটো কোৱা হয় ইউনিকৰ্ন বুলিও কোৱা হয় সো এটো তেওঁলোকৰ মোস্ট কমন ফিগাৰ আছিলে sealsত ঠিক আছে আৰু হাৰাপ্পা লিপি থাকে এটো হাৰাপ্পান স্ক্ৰিপ্ট আমি নাজানো কি হয় বাট হাৰাপ্পান কি লিখা আছে আমি নাজানো বাট এটো কি স্ক্ৰিপ্ট হয় বস্ট্ৰফেডেন স্ক্ৰিপ্ট Unicorn, most common bull, elephant, tiger, rhinoceros, goat, এই সমূহ seals actually প্ৰকাশ পাইছিল ঠিক আছে পশুপতি seal depicts a seated three-faced এইটো পশুপতি seal depicts a seated three-faced figure surrounded by animals elephant, tiger, rhino, buffalo with two deer below identified by some John Marshall as a proto Shiva or Pashupati figure though this is contested so John Marshall কয় এইটো mainly proto Shiva ঠিক আছে শিৱৰ proto এটা ৰূপ proto ৰূপ মানে শিৱৰ একদম আটাইতকৈ এটা পুৰণি হিচাপত তেওঁলোকে অঙ্কন কৰিছিল বুলি কোৱা হয় ঠিক আছে সো proto Shiva বা পশুপতি ফিগাৰ বুলি কৈছে কিন্তু এটো কেতিয়াও কি হয় বিতৰ্কিত হয় যে হয় শিৱা হয় নে নহয় এটো কেতিয়াও বিতৰ্কিত হয় ঠিক আছে functionally used for trade and administration functionally কিহৰ বাবে ইউজ কৰা হয় seal সমূহ trade and administrationৰ বাবে sealing goods ownership markets found in Mesopotamia indicating trade context so Mesopotamia to Harappar seal পোৱা গৈছে ইয়ে কি দেখাই যে Harappar এই সময়ছোৱাত কি আছিল external trade ব্যৱস্থা আছিল যে externally তেওঁলোকে trade কৰিছিল Mesopotamiaৰ লগত Next আহিলে sculpture stone sculpture bearded priest king steatite দ্বাৰা নিৰ্মিত মহেঞ্জোদাৰোত পোৱা গৈছে এটো priest king ঠিক আছে a bust with a trefoil pattern robe over the left shoulder half closed eyes suggesting meditative state fillet around the head interpreted as depicting a priest or a person of authority ঠিক আছে so bearded priest king okay so it is a sculpture পোৱা গৈছে sculptures are generally small in scale unlike the colossal statuary of Egypt ঠিক আছে so ইজিপ্তৰ বিশাল মূৰ্তিৰ বিপৰীতে এই ইন্দাস ভ্যালি সিভিলাইজেশনৰ যিমান বিলাক ভাস্কৰ্য আছিল স্কাল্পচাৰ আছিল সাধাৰণতে এইবোৰ কি আছিল সৰু bronze sculpture যি তেওঁলোকে lost wax technique ইউজ কৰিছিল যাক Sire Perdue technology technique বুলি কোৱা হয় ঠিক আছে Sire Perdue but bronze sculpture lost wax technique use কৰি তেওঁলোকে কিছুমান bronze sculpture নিৰ্মাণ কৰিছিল one of the famous bronze sculpture হয় এইগৰাকী dancing girl ঠিক আছে bronze figurine of a nude girl in a confident stance one armed bangled heavily the other resting on the hip considered a masterpiece showing knowledge of human anatomy and movement ঠিক আছে So আত্মবিশ্বাসী ভংগিমাত নগ্ন যুৱতীৰ ব্ৰঞ্জৰ মূৰ্তি এখন হাতত প্ৰচুৰ খাৰু তেওঁ কেবা পাটো খাৰু তেওঁ পিন্ধি আছে ঠিক আছে আনখন হাত কঁকালত ৰখা মানৱ শৰীৰ গঠন আৰু গতি জ্ঞান প্ৰদৰ্শন কৰা এটা মাষ্টাৰপিস বুলি গণ্য কৰা হয় এই ব্ৰঞ্জ গাৰ্লছৰ ষ্টেচুটো ঠিক আছে ব্ৰঞ্জ ফিগাৰ অফ এনিমেলস bull buffalo and toy cards also found so এইসমূহ পোৱা গৈছে ঠিক আছে টেৰাকোটা ফিগাৰিনো পোৱা গৈছে বহুত যেনেকে টেৰাকোটা ফিগাৰিনৰ ভিতৰত আমি কি পাইছো এটা হৈছে মাদাৰ গডেছ
less refined than stone bronze used for figurines of mother goddess with elaborate headdress jewelry suggesting worship of a fertility deity. So eok ki deity boli koise, eok fertility deity boli koise, urborotar devi boli koise. Thik ase, animal toys, cards, whistles, birds and gamesmen ei homu terracotta figurine. Thik ase, ei homu terracotta dwara nirman kora kisman figurines o ami paiso. Mother goddess figurines suggest a fertility cult, though extent of an organized religion remains debated. ঠিক আছে, so এইটোই mother goddess or worship আমাক দেখাই যে এইটো মেইনলি এটা fertility cult হয়তো তার আছিল, but still religion অক লৈ পেলাই এতিয়াও আমাৰ কি আছে ডিবেট চলি আছে যে তাত কেনেকুৱা religion আছিল নে নাই, because আমি তাত কোনো ধৰণৰ temples পোৱা নাই। ঠিক আছে, no temples, right, কোনো ধৰণৰ temples নাছিলে। pottery ব্যৱহাৰ কৰিছিল। ঠিক আছে, predominantly wheel made আছিলে, red pottery painted with black designs। ঠিক আছে, তাৰ মানে black and red ware pottery ইয়াত বেছিকৈ ব্যৱহাৰ কৰিছিল, black and red ware pottery বেছিকৈ ব্যৱহাৰ কৰিছিল। geometric patterns ইয়াত অঙ্কন কৰিছিল, trees, birds, animals এইসমূহ ইয়াত অঙ্কন কৰা হৈছিল। ঠিক আছে, polychrome pottery যেটো rare হৈছে, rare polychrome pottery, perforated pottery possibly for straining liquor, knobbed ware এই সমূহ তেওঁলোকে ব্যৱহাৰ কৰিছিল। reflects both utilitarian and aesthetic sensibilities, উপযোগী আৰু সৌন্দৰ্যবোধ দুয়োটাকে প্ৰতিফলিত কৰিছে এই pottery সমূহৰ জৰিয়তে। next আহিলে beads and ornaments, মনত ৰাখিব সেই তাত beads making এটা ইন্ডাষ্ট্ৰি আছিলে। ঠিক আছে, Indus Valley civilization beads making industry পোৱা গৈছে। ঠিক আছে, beads making industry পোৱা গৈছে। beads of carnelian, steatite, gold, copper finds found at Chanhodaro and Lothal, যাৰ ফলত আমি গম পাওঁ কি যে ইয়াত এটা bead making center আছিল বা bead making ইয়াত এটা industry আছিলে। advanced technique like micro drilling, etching, etched carnelian beads এইসমূহ পোৱা গৈছে। so এইসমূহ Harappan সময়ৰ কিছুমান ornaments হয়। ঠিক আছে, jewelry for both men and women, এনেকুৱা নহয় যে অকল women jewelry পৰিধান কৰিছিল, মেনেও jewelry পৰিধান কৰিছিল, like necklaces, bangles, fillets, girdles এইসমূহ ব্যৱহাৰ কৰিছিল। found across social classes made from precious and non-precious materials, suggesting broad based not purely elite access to ornamentation। ঠিক আছে, so পুৰুষ আৰু মহিলা উভয়ৰ বাবে অলংকাৰ লাইক হাৰ, খাৰু, ফিট, কঁকালৰ পেটি সামাজিক শ্ৰেণীত বিস্তৃতভাৱে পোৱা গৈছে। কিছুমান মূল্যৱান পাথৰ আৰু কিছুমান মূল্যহীন সামগ্ৰীৰে তৈয়াৰী, যিয়ে অলংকাৰৰ বিস্তৃত প্ৰবাহী ধাৰক সোধাই। ঠিক আছে, সূচাই। তাৰ মানে কি যে অলংকাৰ এনেকুৱা নহয় যে কেৱল সমাজৰ উচ্চ শ্ৰেণীৰ ব্যক্তিয়েহে একচুৱেলি পৰিধান কৰিব পাৰিছিল, নহয়, সমাজৰ নিম্ন শ্ৰেণীৰ ব্যক্তি যোনেই নহওক সকলোৱে কি কৰিব পাৰিছিল, এই অৰ্নামেন্টছ সমূহ পৰিধান কৰিব পাৰিছিল। now weights and measures, ঠিক আছে, so weights and measures or কাৰণে তেওঁলোকে কি ব্যৱহাৰ কৰিছিল, cubical chart weights in binary decimal system 1 2 4 8 64 indicate standardized trade practices. Though technically not art, this standardization is often discussed alongside Harappan material culture in mains and okay on their scientific and administrative temperament. ঠিক আছে, যদিও এইটো আৰ্টত নপৰে বা তথাপিও আৰ্ট এণ্ড কালচাৰ বা আৰ্কিটেকচাৰৰ ওপৰত যেতিয়া কুৱেশ্যন আহে তেতিয়াহ'লে আপোনালোকে এই weights and measuresও ইনক্লুড কৰিব লাগিব। ঠিক আছে, অ'কে, চ' এইখিনিয়ে আছিলে। ইয়াত বিশেষকৈ বুজাবলগীয়া তেনেকুৱা একো নাই, কি আৰু বুজাম, লাইক আৰ্কিটেকচাৰ আৰু আৰ্টত বুজাবলগীয়া তেনেকুৱা একো নাই, যিসমূহ আছে মই পিকচাৰৰ থ্ৰু দি আপোনালোকক দেখাই দিছো, আপোনালোকৰ ক্লেৰিটি আহিব যে এইটো বস্তু এনেকুৱা হয়, এইটো এনেকুৱা হয়, চ' আপোনালোকে নিজে ভালকে এনসাৰ এটা সুন্দৰকে লিখিব পাৰিব, বাছ এই পইণ্টসমূহ আপোনালোকে ইনক্লুড কৰিবলৈ নাপাহৰিব। Okay, now at a conclusion silo ami Harappan architecture represents a distinctive form of ancient urbanism in which civic infrastructure, water management, sanitation and spatial planning received greater emphasis than rural monumentalism. From the drainage of Mohenjo-daro to the reservoirs of Dholavira and the maritime infrastructure of Lothal, Harappan architecture demonstrates a sophisticated balance between technological innovation, social organization, and environmental adaptation. ঠিক আছে, অসমীয়াটো পঢ়ি দিছো যে হাৰাপ্পান স্থাপত্যই প্ৰাচীন নগৰীকৰণৰ এক স্বকীয় ৰূপক প্ৰতিনিধিত্ব কৰে, য'ত ৰাজকীয় বিশাল স্থাপত্যতকৈ
নাগৰিক আন্তঃগাঁথনি, জল ব্যৱস্থাপনা, অনাময় ব্যৱস্থা আৰু স্থানিক পৰিকল্পনাক অধিক গুৰুত্ব দিয়া হৈছিল। মহেঞ্জোদাৰোৰ নলা নৰ্দমা ব্যৱস্থাৰ পৰা ধৌলাভিৰাৰ জলাধাৰ আৰু লোথালৰ সামুদ্ৰিক আন্তঃগাঁথনিলৈকে হাৰাপ্পান স্থাপত্যই প্ৰযুক্তিগত উদ্ভাৱন, সামাজিক সংগঠন আৰু পৰিৱেশৰ সৈতে অভিযোজনৰ মাজত এক সুসংগঠিত ভাৰসাম্য প্ৰদৰ্শন কৰিছে। ঠিক আছে, ওকে। সো ইমানখিনিলৈকে আছিলে আজিৰ ক্লাছটোত। ইয়াতকৈ আৰু বিশেষ আপোনালোকে প্ৰিহিষ্টৰিক পেইণ্টিংছ আৰু হাৰাপ্পান আৰ্কিটেকচাৰৰ ওপৰত একো পঢ়িব নালাগে। এইখিনি যি আছে এইখিনি আপোনালোকে ধুনীয়াকৈ পঢ়িব। এটা কুৱেশ্যন যদি আহে, ধুনীয়া এটা ইন্ট্ৰডাকশ্যন কুৱেশ্যনটোৰ ওপৰত ডিপেণ্ড কৰিব ইন্ট্ৰ কেনেকুৱা হ'ব আৰু কনক্লুজন কেনেকুৱা হ'ব। ঠিক আছে, ইন্ট্ৰ কেনেকুৱা হ'ব কুৱেশ্যনৰ ওপৰত ডিপেণ্ড কৰিব, বডি কেনেকৈ লিখিব তাৰ ওপৰত কনক্লুজন ডিপেণ্ড কৰিব। চ' কুৱেশ্যনটো ভালকৈ যাতে পঢ়ি লয়, কি সুধিছে কি সোধা নাই, যিবিলাক একচুৱেলি ৱৰ্ড থাকে, ডাইৰেক্টিভ ৱৰ্ড যেনেকৈ ইভালুৱেট, এছেছ, ক্ৰিটিকেলি এনালাইজ, এইসমূহ অলপমান চাই চিতি পেলাই ভালকৈ ল'ব আৰু তাৰপিছত এনচাৰটো লিখিব। অ'কে, চ' এইসমূহ বডি পইণ্টছ হয়, আপোনালোকে ধুনীয়াকৈ পঢ়িব আৰু ইয়াৰ ওপৰত অলপ ইন্ট্ৰডাকশ্যন এণ্ড কনক্লুজন লিখি এটা ধুনীয়া সুন্দৰ আপোনালোকে এনচাৰ কৰিব পাৰিব বুলি মই আশা কৰিছোঁ। ঠিক আছে, চ' আজিলৈ ক্লাছটো ইমানখিনি আছিলে আৰু মই বিশেষ ইয়াতকৈ আৰু নপঢ়াওঁ। নেক্সট ক্লাছত আমি ভেদিক এজৰ বিষয় পঢ়িম এণ্ড জৈনিজম এণ্ড বুদ্ধিজিমো আমি কভাৰ কৰিম। ঠিক আছে, চ' এনেকৈ আমি পঢ়ি যাম, হিষ্ট্ৰীও পঢ়িম, লগতে আমি আৰ্ট এণ্ড কালচাৰো পঢ়ি যাম একেলগতে। তেতিয়া আপোনালোকৰ সোনকালে চিলেবাছ শেষ হ'ব। যিখিনি ইম্পৰ্টেণ্ট হয় সেইখিনিয়ে কৰাম। আজি যেনেকৈ হাৰাপ্পান আৰ্কিটেকচাৰৰ ওপৰত কুৱেশ্যন আহিছিল, গতিকে হাৰাপ্পান আৰ্কিটেকচাৰ লৈ আহিছোঁ। প্ৰিহিষ্টৰিক পেইণ্টিঙৰ ওপৰত আহিছিল, গতিকে প্ৰিহিষ্টৰিক পেইণ্টিং আনিছোঁ। ঠিক তেনেকৈ ভেদিক এজৰো, ভেদিক ছ'চাইটি, ৰিলিজন, সেইটোৰ ওপৰতে কুৱেশ্যন কাইলৈ নোটছ লৈ আহিম। ঠিক আছে, চ' আজিলৈ ইমানখিনি আছিলে। তেতিয়াহ'লে আপোনালোকে যদি জইন হ'ব বিচাৰে তেতিয়াহ'লে স্কৰ্ডেমিৰ লগত এতিয়াই মোৰ কোড ইউজ কৰি Ankita 2K কোড যদি আপোনালোকে ইউজ কৰে তেতিয়াহ'লে আপোনালোকে এটা ডিছকাউণ্ট পাব। কিহৰ বাবে ৱেইট কৰি আছে, এক্সাম যদি ক্লিয়াৰ কৰিবলৈ মন আছে তেতিয়াহ'লে এতিয়াই স্কৰ্ডেমি IS-ৰ লগত যোগদান কৰক। আজিলৈ ইমানখিনি আছিলে। থেংক ইউ ছ' মাছ ফৰ জইনিং লাইভ। চি ইউ ইন দ্য নেক্সট ওৱান। থেংক ইউ। তেতিয়ালৈকে ভালকৈ এনচাৰ ৰাইটিং কৰি যাওক। থেংক ইউ ছ' মাছ।